ইয়াতে লগ পাই আকৌ আনন্দিত হৈছোঁ। ঈশ্বৰৰ আগত আমি উপস্থিত আছোঁ। যেতিয়া ঈশ্বৰৰ বাক্য কবৰ কাৰণে পিতৰক জাপুৰ পৰা কৰ্ণলীয় আৰ্মি কমাণ্ডাৰে মাতি আনাইছিলে, আৰু যেতিয়া পিতৰ আহি আৰ্মি অফিচাৰ কমাণ্ডাৰৰ ঘৰত আহি উপস্থিত হৈছিলে, তেতিয়া কৰ্ণলীয়ে এটা কথা কৈছিলে, আমি ঈশ্বৰৰ সাক্ষাতে এতিয়া উপস্থিত আছোঁ, আপোনাক ঈশ্বৰে যি ক'ব দিছে কওক, উই আৰ ইন দ্য প্ৰেজেঞ্চ অফ গড, প্ৰেজেঞ্চ, আমি ঈশ্বৰৰ লগত, অকল আমি কেইজন নহয়, ইয়াত ঈশ্বৰ আমাৰ মাজত যদি সাক্ষী নহয়, ঈশ্বৰ যদি মোৰ লগত নাই, আমাৰ লগত নাই, আমি বা কিয় ইয়াত আছোঁ? ঈশ্বৰ আমাৰ লগত আছে, বিশ্বাসেৰে আপুনি সহজভাৱে লোৱা কথা, চিম্পুলভাৱে লোৱা উচিত, এইটো বহুত বুদ্ধি জ্ঞান লগাই মাথা গৰম কৰিব দৰকাৰ নাই, বিশ্বাসেৰে খ্ৰীষ্টক তোমালোকৰ অন্তৰত থাকিব দিয়ক, বাইবেলত কৈছে। যাই নহওক, লাহে লাহে ঠাণ্ডাৰ দিন সঁচাকৈ গৈছেই, অনুভৱ কৰাতকৈ ঠাণ্ডা বহুত কমি গৈছে। আজি এই ফেব্ৰুৱাৰী মাহৰ ছেকেণ্ড ছানডে, ইতিমধ্যে ঠাণ্ডা বহুতখিনি কমিছেই ফেব্ৰুৱাৰী মাহতেই। মই ভাবিছিলোঁ মাৰ্চৰ পৰা কমিব নেকি, কিন্তু এতিয়াই যথেষ্ট কমিছে। আহক আমি ঈশ্বৰৰ গৃহত মোৰ দুৱাওঁ। প্ৰথমতে মৰমীয়াল পবিত্ৰ আমাৰ পবিত্ৰ পিতৃ, তোমাক ধন্যবাদ কৰিছোঁ, তোমাৰ সন্তানৰূপে আমাক তুমি পবিত্ৰ কৰিলা। পূৰ্বে আমি পাপী আছিলোঁ, তোমাৰ লগত একো সম্পৰ্ক নোহোৱা, তোমাৰ পৰা বিচ্ছেদ হৈ এই জগতত আমি জন্ম হৈছিলোঁ, আৰু অপৰাধ আৰু পাপতে আমি মৰি আছিলোঁ, তোমাৰ পৰা হেৰাই আছিলোঁ, আৰু তুমি আমাক সেই অৱস্থাত এৰি দিয়া হ'লে আমি আজি পাপতেই, নিজ নিজ পাপতেই মৰি থাকিলোহেঁতেন। কিন্তু দয়াৰ ধনবান ধনবান ঈশ্বৰে আমাক অপৰাধত মৰি থকা কালতেই খ্ৰীষ্টে সৈতে আমাক জীয়াই তুলিলে, আমাক তেওঁ নতুনকৈ জন্ম দিলেগৈ, আৰু আমাৰ ওপৰত ঈশ্বৰৰ যি খং, ক্ৰোধ, পবিত্ৰ আৰু ধাৰ্মিক বিচাৰ পৰিবলগীয়াবিলাক প্ৰভুৱে নিজৰ শৰীৰত ল'লে, আৰু প্ৰভুৱে আমাৰ পৰা আঁতৰালে চিৰজীৱন পাবলগীয়া জ্বালাৰ পৰা, যন্ত্ৰণাৰ পৰা আমাক ৰক্ষা কৰিলে। প্ৰভু আমাৰ কাৰণে মৰিল আৰু আমাক তেওঁ মৃত্যুদণ্ডৰ পৰা ৰক্ষা কৰিলে আৰু অনন্ত জীৱন দিলে বিনামূল্যে প্ৰভুৱে। আৰু সেই প্ৰভু আমাৰ মাজত জীৱিত ৰূপে আছে, পবিত্ৰ আত্মাৰ ৰূপে আমাৰ মাজতে এতিয়া। তোমাৰ সন্তানসকলক তুমি পবিত্ৰ কৰিলা, তোমাৰ সন্তানসকলক যি আশীৰ্বাদ লাগে সেই আশীৰ্বাদ তুমি দান কৰক প্ৰভু। তোমাৰ পৰা যি শান্তি আছে, আনন্দ আছে, সেই শান্তি আনন্দ তুমি আমাক ভৰপূৰকৈ দান কৰক। তোমাৰ প্ৰতিজ্ঞা আছে অনন্ত জীৱন পাব আৰু তাকে প্ৰচুৰ জীৱন পাব। সেই প্ৰতিজ্ঞা আমাৰ প্ৰত্যেকজনীয়া যিমান বহি আছে প্ৰত্যেকৰ জীৱনলৈ মংগল কৰক, আশীৰ্বাদ কৰক আমাৰ ঈশ্বৰ। আৰু যিসকল আমাৰ মাজত অনুপস্থিত আছে, আমি সোঁৱৰিছোঁ, তেওঁলোকো যেন ভ্ৰষ্ট হৈ নাযায়, ঈশ্বৰৰ পৰা পেলাই দিয়া, কাটি পেলোৱা, পেলনি হোৱা ডাল যেন নহয় জ্বলাবলগীয়া, তেওঁলোককো দয়া কৰিব প্ৰভু। ঈশ্বৰৰ গৃহত, ঈশ্বৰৰ লগত, ডালত, গছৰ লগত লাগি থাকিবলৈ, ঈশ্বৰৰ বাক্যত বিশ্বাসী হ'বলৈ প্ৰভু দয়া কৰিব, আমাক আশীৰ্বাদ কৰক। আমি যেন দিনে দিনে আগবাঢ়ি যাওঁ, ভাল খ্ৰীষ্টিয়ান হৈ উন্নতি হ'ম, তোমাৰ সাক্য, তোমাৰ নাম, পবিত্ৰ নাম আমি হাত দাঙিম, তোমাৰ প্ৰশংসা কৰিব পৰাকৈ তুমি আমাক সকলোকে অধিক তোলক, আত্মিকভাৱে, শাৰীৰিকভাৱে, সকলো ফালৰ পৰা আমাক আশীৰ্বাদ দিয়ক। আমাক প্ৰয়োজন সাপেক্ষে যি বাক্য লাগে আমাক দান কৰক এই পুৱাবেলা, যাতে আমি তোমাৰ গৌৰৱ আৰু প্ৰশংসাভাৱে বাকী বছৰ জীয়াই থাকিম। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত কৰিছোঁ, আমেন। আমি পুঞ্চতে শাস্ত্ৰলৈ গৈছোঁ, গীতমালা 63, চাম নম্বৰ 63, গীতমালা 63, গীতমালা 68, চাম নম্বৰ 83, গীতমালা 68, গীতমালা 68। আজিৰ বিষয়টো হৈছে, আমি বিশেষ এটা বিষয় লৈ চাম, গীতমালা 68, যাই নহওক বাইবেল মেলি লৈছোঁ, গীতমালা 68, চাম নম্বৰ 68, চাম নম্বৰ 68, গীতমালা 68, 68, ভজন সংগীতা 68, 68, 3 আৰু 4 পদ, 68, 3 আৰু 4 পদ, ভাৰ্চ 3 and 4, আমি 3 আৰু 4 পদ চাওঁ। কিন্তু ধাৰ্মিকবিলাকে আনন্দ কৰক,
ঈশ্বরের সাক্ষাতে উল্লাস করক, এনেকি তেওঁবিলাকে আনন্দরে হর্ষ করক। তোমালোকে ঈশ্বরের উদ্দেশ্যে গীত গোয়া, তেওঁর নামের প্রশংসার গান করা, বাহনত উঠি যাত্রা করুতা জনলৈ এটি রাজপথ যুগুত করা, তেওঁর নাম জ যা, তোমালোকে তেওঁর সন্মুখত উল্লাস করা। আজির বিষয়টি হয়েছে ঈশ্বরের আগত আনন্দ উল্লাস, এটা জীবন কেন পাম আমি, উল্লাসিত জীবন, ফুর্তির জীবন, আনন্দিত জীবন। কোনেওতো দুঃখী জীবন নিবিচারে, কোনেওতো বেমার, দুঃখ, কষ্ট, বেজার, অশান্তি এটা জ্বালাত নিবিচারে, অশান্তি এটা। সবই তো মানব জাতি, সবে শান্তি বিচারিছে, আনন্দ বিচারিছে, সুখ বিচারিছে, আর সেই আনন্দ শান্তি ঈশ্বরের লোকের ঈশ্বরে কেনে দিয়ে, আজি আমি এই বিষয়টি চিন্তা করো। গীতমালা 63 আমি যে 68 তিনি পদ পড়িল, কিন্তু ধার্মিক বিলাকে আনন্দ করক, ঈশ্বরের সাক্ষাতে উল্লাস করক, এনেকি তেওঁবিলাকে আনন্দরে হর্ষ করক। যিশয়া 67 নম্বর 21 পদত কৈছে, দুষ্টবিলাকর পাপীবিলাকর শান্তিও নাই আনন্দও নাই, কিন্তু ধার্মিকবিলাকে আনন্দ করিব, গীত গাব, প্রশংসা করিব, উল্লাসিত করিব, হর্ষিত হব, কিন্তু দুষ্টবিলাকে দাঁত করসিব, দুষ্টবিলাকে পাপীবিলাকে দাঁত করসি থাকিব। যি মানুষ নরকের জুইত যাব কেইদিন মানের পিছতে, যি মানুষ নরকের জ্বালা খাব, ঈশ্বরের উপর পানিশমেন্ট খাব, বিচারত পড়িব পাপর কারণে, সেই মানুষের কি শান্তি আছে, কি আনন্দ আছে? যদিও তেওঁ শারীরিকভাবে কেইটামান দিন হুকত কথাব পারে, সাইকেল এখন নচলায়, বাইক এখন চলাব পারে, গাড়ি এখন চলাব পারে, দরজা ঘরত না থাকি পকী ঘরত থাকিব পারে, কিন্তু যি মানুষ নরকত যাব কেইদিনমানের পিছত, অনন্তকাল দাঁত করসনী হব, দুঃখ কষ্ট হব, ঈশ্বরের পর পাপত বিচারত পড়িব, সেই মানুষের প্রকৃততে শান্তিও নাই, আনন্দও নাই। আন ভাষাত পাপীবিলাকর শান্তি নাই বাইবেলে কৈছে, কিন্তু ধার্মিক বিলাকে সদায় আনন্দ করিব পারে, ধার্মিক বিলাকে সদায় নাচিব পারে, ফুর্তি করিব পারে, গীত গাব পারে ধার্মিক লোকে, বাইবেলে কৈছে কেনে কই। আর দুষ্টবিলাকে তাকে দেখি দাঁত করসিব, কেনে কই হব পারে? এইটু আমি এই বিষয়টি বিশেষভাবে চাব বিচারিছো। কিন্তু ধার্মিক বিলাকে আনন্দ করক, ঈশ্বরের সাক্ষাতে উল্লাস করক, আনন্দ, রিজয়েস এন্ড গ্লেড, জয়, রিজয়েস। বাইবেলে কৈছে তোমালোকে প্রভুত সদায় আনন্দ করা, আকৌ কওঁ তোমালোকে সদায় আনন্দ করা, সেই আনন্দ, সেই ফুর্তির বিষয়ে আমি চাব বিচারিছো। এনেকি তেওঁবিলাকে আনন্দরে হর্ষ করক, তেওঁবিলাকে আমার ঈশ্বরের উদ্দেশ্যে এটি গীত গোয়া, তেওঁর নামের প্রশংসার গান করা। আমি এতে যিশয়ালৈ চাওঁ, তেনেহলে 67:57 তুলনা করে চাওঁ এই গীতমালা আর যিশয়ার বাইবেল পত্র। যিশয়া আইজায়া 57, দ্য উইকেড এন্ড দ্য ওয়ে অফ উইকেড এন্ড দ্য ওয়ে অফ রাইসিয়াস। ধার্মিক আর পাপীর মাজের পার্থক্য জীবন তো আমি চাম আজি, ধার্মিক বিলাক আর পাপী বিলাক জীবন তো বাইবেলে কি কয়, ধার্মিক আর পাপী বিলাক জীবনের পার্থক্য। যিশয়া 57 নম্বর যিশয়া অধ্যায় 21 পদ, যিশয়া 57 নম্বর 21 পদ, মূর ঈশ্বরে কৈছে দুষ্টহতর পক্ষে কোনো শান্তি নাই, আনন্দ নাই, শান্তি বা আনন্দ একটাই শব্দ, মূর ঈশ্বরে কৈছে, যিশয়া 57 নম্বর 21 পদ, আইজায়া 57:21, মূর ঈশ্বরে কৈছে পাপীবিলাকর কোনো শান্তি নাই, আনন্দ নাই, ফুর্তি নাই। যদিও তেওঁলোকে ফুর্তি আনন্দ করা যেন নিজকে একটিং করিব পারে, বাউল জুড়িব পারে, নাটক করিব পারে কেইদিনমানের কারণে, প্রকৃততে তেওঁলোকের কোনো শান্তি নাই, আনন্দ নাই, ঈশ্বরে কৈছে, মূর ঈশ্বরে কৈছে। কিন্তু ধার্মিক বিলাকে সদায় আনন্দ, ধার্মিক বিলাকর তম্বুত আনন্দ ধ্বনি উঠিছে, জয় ধ্বনি তেওঁলোকের উঠিছে, গীতমালা 32 কৈছে। ধার্মিক বিলাকর গৃহ, ধার্মিকর অন্তরত সদায় প্রফুল্লিত আনন্দিত আছে, কেনে আমি এই বিষয়টি অলপমান আজি চিন্তা করব বিচারিছো। আপনি জানে এই পৃথিবীত চারিওফালের পর যদি ন্যাচারেল ডিজাস্টার হয়ে আছে, যা রাতি রাতে ভূমিকম্প হয়েছে 6টা কেইটামান মিনিটত, বহুতখিনি ভূমি ভয়ঙ্কর ভূমিকম্প হয়েছে, প্রায় গুয়াহাটির অসমের মাটির 10 কিলোমিটার মাটির তল পালে, তল 10 কিলোমিটার তলের পর ভূমিকম্প হয়েছে, আর সেই ভূমিকম্প প্রায় অসমক জোকারি হয়েছে। আর সেয়াই নহয়, টাইফুন যা হয়েছে,
ফণীৰ দৰে ধুমুৱা বতাহ আৰু প্ৰাকৃতিক দুৰ্যোগ, নেচাৰেল ডিজাষ্টাৰ আৰু নতুন নতুন ৰোগ ব্যাধি, বেমাৰ আজাৰ, নতুন ভাইৰাছ, এইবিলাক আমাৰ চকুৰ আগত আমি দেখি থকা এইবিলাক নতুন নতুন বেমাৰ আমি দেখা পাই আছোঁ। যীশুৱে কৈছে অনেক আকাল হ'ব এই পৃথিৱীত শেষৰ পালে, অনেক ৰোগ ব্যাধি বাঢ়িব, অনেকখিনি প্ৰাকৃতিক দুৰ্যোগ দুৰ্ঘটনা পৃথিৱীত হুৰামোৰা বাঢ়িব, অনেকৰ প্ৰেম চেঁচা হ'ব আৰু অধৰ্ম অধিক হ'ব মানুহৰ। এইধৰণে বাইবেলে কোৱাৰ ধৰণেই মনুষ্যৰ পাপ বৃদ্ধি হোৱাৰ কাৰণে ঈশ্বৰে এই মনুষ্য জাতিৰ ওপৰত যি প্ৰাকৃতিক দুৰ্যোগৰূপে মানুহক বিচাৰ কৰিছে। গতিকে মানুহৰ পাপ যিমানে বাঢ়িছে, দ্য চিন অফ মেন ইনক্ৰিজ, দ্য প্ৰাকৃতিক ডিজাষ্টাৰ, হাৰ প্ৰকৃতিৰ সমস্যাও বাঢ়ি গৈছে, প্ৰকৃতিক দুখ কষ্টও বাঢ়িছে। এই প্ৰকৃতি বদলি হৈ আছে বছৰে বছৰে, অত্যাধিক ঠাণ্ডা হ'ব, অত্যাধিক গৰম হ'ব, ক'ৰবাত খৰাং হ'ব, ক'ৰবাত বৰষুণ হ'ব, কিবা এটা হ'ব, কিবা এটা হ'ব, কিবা এটা নহয় কিবা এটা, পৃথিৱী বহুত বদলি হৈ গৈছে। আগৰ এই পৃথিৱী নাই, আজি যেতিয়া আমি 40 বছৰ আগত যেতিয়া আমি সৰু বাচ্চা আছিলোঁ, যেতিয়া পৃথিৱী ধুনীয়া আছিলে, সেই 40 বছৰ আগৰ পৃথিৱীও এতিয়া নাই। বহুতখিনি চেঞ্জ হৈছে দিনক দিনে, বছৰে বছৰে। কিয়? মানুহ পাপ বেছি কৰি আছে, সেইকাৰণে এই পৃথিৱী বেছি হাও পাই আছে। এতিয়া হাও দিনক দিনে পৃথিৱী বাঢ়ি গৈছে বাইবেলে কোৱাৰ ধৰণে। আৰু এইখন পৃথিৱীক মানুহ যিমানে পাপ বেছি কৰিব সিমানেই পৃথিৱী বেয়ালৈ যাব। আপুনি জানেনে, পৃথিৱী ৱৰ্ষ থিং আৰু ঘটিব, আৰু পৃথিৱীত বেয়া বেয়া ঘটনা ঘটিবলৈ বাকী আছে। বাইবেলত বিশ্বাসীবিলাকে জানে সেইটো। আমি সেইটোৰ বাবে আমি একো ভয় খাবলগীয়া নাই, কাৰণ এইটো লিখা আছে 1900 বছৰ আগতে। বেয়া ঘটনা ঘটিব, পাপ বাঢ়িব, হিংসা ঘৃণা বাঢ়িব, বিভিন্ন জাত পাতৰ কাজিয়া হ'ব, হুৰামোৰা হ'ব, গণ্ডগোল হ'ব, ভাইৰাছ, নতুন নতুন ভাইৰাছ উৎপন্ন হ'ব, আৰু সেইটোক লৈ আমি বিশেষ চিন্তা কৰিবলগীয়া নাই, কাৰণ অলৰেডি আমি জানো এইবিলাক হ'বলগীয়া ঘটনা হয়। গতিকে ঈশ্বৰে এই পৃথিৱীক আকৌ এডেনবাৰীৰ দৰে পুনৰ নিৰ্মাণ কৰিবগে, ৰিষ্টোৰ কৰিবগে, হয়নে? প্ৰভু যীশু যেতিয়া এই পৃথিৱীলৈ তেওঁৰ গৌৰৱেৰে, প্ৰতাপেৰে, প্ৰশংসাৰে ঘূৰি আহিব, তেতিয়া তেওঁ ৰিষ্টোৰ কৰিব, পুনৰ নিৰ্মাণ কৰিব, সেই ধুনীয়া এডেন বাগানটো বনাবগে, য'ত নেকি কোনো পাপ নাথাকিব। নতুন আকাশমণ্ডল, নতুন পৃথিৱী ঈশ্বৰে বনাব, দ্য নিউ হেভেন এণ্ড নিউ আৰ্থ, প্ৰথমটো গুচি যাব, নতুনকৈ বনাবগে, য'ত নেকি কোনো মানুহৰ বিষ বেদনা নহ'ব, কষ্ট নহ'ব, প্ৰাকৃতিক দুৰ্যোগ নহ'ব, গৰম নহ'ব, ঠাণ্ডা নহ'ব। ঈশ্বৰে সেইটো ইতিমধ্যে যীশু অহাৰ লগে লগে সেইটো বনাবগে, পৃথিৱীৰ নতুনকৈ সৃষ্টি কৰিবগে, বাইবেলত সেইটো আমি পাওঁ। গতিকে প্ৰভু যীশু ঘূৰি আহিবলৈ বহুত মানুহে ভাবে যে লেট কৰিছে নেকি, লেট কৰিছে, তেওঁ পলম কৰিছে, কিন্তু বাইবেলে কৈছে তেওঁ, আপুনি ভাবিব পাৰে কিয় তেওঁ লেট কৰি আছে, হোৱাই হি ইজ লেট, তেওঁ কিয় ইমান পলম কৰিছে, হয়তো কোনোবাই ভাবিব পাৰে তেওঁ ডিলে কৰি আছে, ডিলে কৰি আছে অহাটো। কিন্তু আপুনি জানে দুটা কাৰণ আছে কিয় তেওঁ, অন্ততঃ দুটা কাৰণ আছে। আমি বাইবেলত পাওঁ 2 পিতৰ 3:8-9, কোনো কোনোৱে যিহক পলম কৰা যেন ভাবে, প্ৰভুৱে নিজ প্ৰতিজ্ঞাৰ কথাত তেনেকৈ পলম নকৰে, কিন্তু কোনো এজন যেন বিনষ্ট নহয়, সকলোৱে যেন মন প্ৰাৰ্থনাৰ পবিত্ৰ হয়, এইকাৰণে তোমালোকৰ প্ৰতি প্ৰভু দীৰ্ঘসিষ্ণু হয়, প্ৰভু দীঘলীয়া সময় তোমালোকলৈ অনুমতি দিছে, তোমালোকক সময় দি আছে, তেওঁ পটককনে অহা নাই, আৰু বেছি সময় দি আছে, বেছি সময় দি আছে। আন ভাষাত তেওঁ যি সময় আমাক দি আছে, তেওঁ আমাক যিটো সময় দি আছে, ধৈৰ্য কৰি আছে, দীৰ্ঘসিষ্ণু, লং চাফাৰিং, সেইটো আমাৰ কাৰণে পৰিত্ৰাণ হ'ল আমাৰ জীৱনত। তেওঁ যদি আজিৰ পৰা 100 বছৰ আগতে আহি যোৱা হ'লে, আমাৰ মাজৰ কোনো এজন পৰিত্ৰাণ নাপালেহেঁতেন, আমাৰ মাজৰ কোনো এজন বাচি নগ'লেহেঁতেন, যদি 100 বছৰ আগতে তেওঁ পৃথিৱীৰ পৰা গুচি গ'লেহেঁতেন আহি পিনি। তেওঁ অহাটো পলম কৰাটোৰ দ্বাৰা আমাৰ পৰিত্ৰাণ হৈ গৈছে, হয়নে? গতিকে প্ৰভু তেওঁৰ নিজ প্ৰতিজ্ঞাত পলম নকৰিব, বাইবেলে কৈছে, ইব্ৰীটো কৈছে আহিব লগাজন অলপতে আহি আছে, তেওঁ পলম নকৰিব, মোৰ ধাৰ্মিকজন বিশ্বাসেৰে জীৱ, যিজন পিছ অহুকিব সেইজনক মোৰ প্ৰাণ সন্তুষ্ট নহ'ব। গতিকে এইধৰণে পিছ আমি প্ৰভুলৈ অপেক্ষাত আছোঁ, প্ৰভু তেওঁৰ পেচেণ্ট, তেওঁৰ ধৈৰ্য আমাৰ বাবে পৰিত্ৰাণ সম্পূৰ্ণ কৰিলে। আৰু ছেকেণ্ড, তেওঁ কিয় পলম কৰিছে, এইকাৰণে তেওঁ অলপমান আমাক আৰু পলম কৰি অলপ সময় দিছে, যাতে আমি আৰু বেছি মানুহক সৌৱাতৰি প্ৰচাৰ কৰিব পাৰোঁ।
so that we can preach the gospel to more people. আৰু বেছি মানুহক যেন আমি ঈশ্বৰৰ সৰুৱান আমি বিলাব পাৰোঁ, এইকাৰণে তেওঁ অলপ আৰু সময় আমাক দিছে, অলপ সময়ৰ কাৰণে। গতিকে আমি জানো সৰুৱাটো প্ৰচাৰ কৰাটো আমাৰ কৰণীয় কাম। পাচনি কৰ্ময়ে কৈ আগপুৰত কৈছে, তোমালোকে যেতিয়া শক্তি পাবা, তোমালোকৰ ওপৰত যেতিয়া পবিত্ৰ আত্মা আহিব, তোমালোকে তেতিয়া শক্তি পাবা আৰু জেৰুচালেমৰ পৰা আৰম্ভ কৰি জিহুদিয়া, সমৰীয়া আৰু পৃথিৱীৰ সীমালৈকে তোমালোক মোৰ সাক্ষী হবা। তোমালোকে তোমালোকৰ ওপৰলৈ যেতিয়া পবিত্ৰ আত্মা আহিব তেতিয়া তোমালোকে শক্তি পাবা। এই তোমালোকটো পাষ্টৰ ইভাঞ্জেলিষ্টক নহয়, প্ৰত্যেকজন খ্ৰীষ্টিয়ানক কৈছে, যিজন যিবিলাক খ্ৰীষ্টিয়ানে পবিত্ৰ আত্মাৰে পৰিপূৰ্ণ জীৱন যাপন কৰিব, হলি স্পিৰিটৰ দ্বাৰা চালিত হ'ব, পবিত্ৰ আত্মাৰ দ্বাৰা চালিত হ'ব, তেওঁলোকে ইভাঞ্জেলিজিম কৰিব পাৰিব, হেৰুৱা আত্মা বচাব পাৰিব, নৰকৰ পৰা মানুহক উদ্ধাৰ কৰিব, কাউন্সিলিঙলৈ আনিব। হয়, প্ৰভুৱে তেওঁৰ প্ৰতিজ্ঞাত তেওঁ পলম নকৰে। যেনেকৈ প্ৰভু আহিলে আমাৰ কাৰণে, তেওঁ আমাৰ কাৰণে দুখ যন্ত্ৰণা ল'লে, তেওঁ দুখ কষ্ট আৰু তেওঁ নিজকে বলিদান দি তেওঁ নিজৰ জীৱন ত্যাগ কৰিলে আমাৰ পৰিত্ৰাণৰ বাবে, আৰু আমাক তেওঁ পৰিত্ৰাণ দিলে তেওঁৰ মৃত্যু আৰু তেওঁৰ ত্যাগ আৰু জীৱন বলিদানৰ যোগেদি। ঠিক তেনেকা এতিয়া আমি কেইজন, আমি যিমান কেইজন আছো নতুন জন্ম পোৱাবিলাকে, এতিয়া আমিও কি কৰিব লাগিব, দুখ কষ্ট উঠাব লাগিব, আমিও তেওঁৰ দুখৰ বাগিদাৰ হ'ব লাগিব আন মানুহবিলাকৰ পৰিত্ৰাণৰ খাতিৰত। যেনেকে প্ৰভুৱে আমাৰ পৰিত্ৰাণৰ বাবে নিজেই অকলে দুখ কষ্ট কৰিলে, আমাৰ বাবে জীৱন দিলে, আমিও এতিয়া দুখ কষ্ট তুলিব লাগিব, আমি টেকিং পাৰ্ট হ'ব লাগিব, আমি ভাগিদাৰ হ'ব লাগিব প্ৰভুৰ দুখ কষ্টৰ, যাতে আন মানুহবিলাকে পৰিত্ৰাণ পায় আমাৰ সেই কৰ্মৰ যোগেদি। হয় প্ৰিয়সকল, পৌলে কৈছে, সুৱাতৰি প্ৰচাৰ নকৰিলে মোৰ সন্তাপ হ'ব, মই হাও পাম। বাইবেলত কৈছে প্ৰথম কৰিন্থীয়া 9:16, ফল পাচনি ফল এজন ফ্ৰী মানুহ আছিলে, ফ্ৰী, হি ইজ ফ্ৰী ফ্ৰম এভৰিথিং, কিন্তু তেওঁ কিয়, তেওঁ প্ৰচাৰ কৰিলেও কৰিব পাৰে, নকৰিলেও নকৰিব পাৰে, কিন্তু বাইবেলত কৈছে তেওঁ প্ৰচাৰ নকৰিলে হাও পাব। কিয়, হি ৱাজ এ ফ্ৰী মেন, কিন্তু তেওঁৰ এই ফ্ৰী লাইফটো, তেওঁৰ ফ্ৰী জীৱনটো ঈশ্বৰৰ সৰুৱাটোৰ প্ৰচাৰৰ কামত তেওঁ দি দিলে। কিয়, হয়, সৰুৱাটোৰ প্ৰচাৰৰ কামত তেওঁ ঈশ্বৰক দি দিলে। গতিকে আমি খ্ৰীষ্টানবিলাকো ফ্ৰী হয় সকলোৰ পৰা, নহয়নে? আমি ফ্ৰী মানুহ, কি আপুনি প্ৰচাৰ নকৰিলে নৰকত যাব নেকি? নাযায়, প্ৰচাৰ নকৰিলে নৰকত কোনো নাযায় নতুন জন্ম পোৱাবিলাক। কিন্তু আমি ফ্ৰী মানুহ হ'লেও খ্ৰীষ্টানে জানো নিজৰ জীৱনটো নিজৰ উদ্দেশ্যত ব্যৱহাৰ কৰিব পাৰে? খ্ৰীষ্টানে কল্পনা কৰিব পাৰেনে নিজৰ কাৰণে জীয়াই থাকিব পাৰিব উদ্ধাৰ পোৱা খ্ৰীষ্টানে সঁচাকে? হয়, গতিকে মোৰ পৰিত্ৰাণৰ বাবে মই ঈশ্বৰক কি উভতাই দিম? গীতমালা 116 কৈছে, হোৱাট শ্বেল আই ৰেণ্ডাৰ টু মাই লৰ্ড, মই যিহুৱাৰ পৰা যি মংগল পালোঁ, যিহুৱাৰ পৰা যি মই পৰিত্ৰাণ পালোঁ, তাৰ বিনিময়ত মই ঈশ্বৰক কি উভতাই দিম? কিছুমানৰ জীৱন বদলিয়ে নহয়, বছৰ বছৰ ধৰি চাৰ্চত আহে, সলনি নহয়, কিয়, কিন্তু কিছুমানে ভাবে ঈশ্বৰে মোক ইমান মৰম কৰিলে, মোৰ ঈশ্বৰৰ, মোৰ প্ৰভুৰ মৰমৰ পৰিত্ৰাণৰ বাবে মই প্ৰভুক কি উভতাই দিম? কিছুমানৰ গাত যেনেকে পেৰালাইচিছ হ'লে কাটিলেও টুকুৰা কৰিলেও তেওঁৰ বিষ নহয়, কিছুমান মানুহৰ বিবেকত তেনেকুৱা হয়। গতিকে আপুনি যদি নতুন জন্ম পোৱা লোৱা হয়, ঈশ্বৰৰ বাক্যক ছিৰিয়াছলি লোৱা উচিত, ৰিয়েলি। যেতিয়া উজ্জা ইহঁতে ঈশ্বৰৰ বাক্য কঢ়িয়াইছিলে, ঈশ্বৰৰ বাক্য তেওঁলোকে নতুন গৰু গাড়ীত উঠাই পিনি কঢ়িয়াইছিলে, আৰু গৰু গাড়ী কেনেবাকৈ পিছল খাই উজ্জাই সেই নিয়ম চন্দুকত হাত দিছিলে, আৰু উজ্জাৰ তেতিয়াই মৃত্যু হৈছিলে সন্মুখতে। ঈশ্বৰৰ বাক্যক লাইটলি, পাতলীয়াকৈ লোৱা, ধেমেলীয়া উৰত লোৱা, লগে লগে উজ্জাই মৃত্যু হৈছে। ঈশ্বৰৰ বাক্য তেওঁলোকে কান্দত কঢ়িয়াব লাগিছিল, চাৰিজন পুৰোহিতে কঢ়িয়াব লাগিছিল, গৰু গাড়ীত উঠাব নোৱাৰিছিল ঈশ্বৰৰ বাক্যক, চন্দুকক। গতিকে চাৰ্চত বহুত মানুহ ঈশ্বৰৰ বাক্য শুনিব আহিলেও মন ইয়াত নাই, হয়তো লেটকৈ আহিব, এলাহেৰে শুনিব, মন নিদিব, তেওঁলোকে ইণ্টাৰেষ্ট নিদিব আৰু চৈতানক চান্স দিব। শুনা কথাত মন দিবলগীয়া হয়, বাইবেলে কৈছে, নুশুনিলে ক'ৰ পৰা বিশ্বাস আহিব? আৰু আপুনি মন নিদিলে আপুনি কেনেকৈ জীৱনৰ উন্নতি হ'ব? কোনদিনা আপুনি ঈশ্বৰৰ বাক্য বাইবেলটো ভালকৈ জানিব? যদি আপুনি যিদিনাখন সময় পায় সেইদিনাই আপুনি নুশুনে, মন নিদিয়ে, গোটেই সপ্তাহ আপুনি, মই বিজনেছ কৰোঁ, টকা পইচা সংসাৰৰ কামত ব্যস্ত হৈ থাকোঁ, কিন্তু সপ্তাহত চানডে দিনা আমি 1.5 ঘণ্টা সময়ৰ কাৰণে বাক্য শুনাৰ চান্স পাওঁ, বাক্য শিকাৰ চান্স পাওঁ, আৰু সেই সময়খিনি যদি আপুনি এটেনশ্যন নিদিয়ে, মনোযোগ নকৰে, সেইজন ছাত্ৰৰ ভৱিষ্যত কি আছে? কাম নাইকিয়া ছাত্ৰ তেওঁ, গাধা,
স্কুলত থকা হলে স্কুলৰ মাষ্টৰে বগৰাই বগৰাই কেতিয়াবা মাৰিব এনেকুৱা ছাত্ৰ ছাত্ৰীক। গতিকে আমি ভাল ছাত্ৰ হ'ব লাগে ঈশ্বৰৰ আগত, মনোযোগ দিয়া ঈশ্বৰৰ বাক্য কাণ পতা। যেতিয়া তোমালোকে ঈশ্বৰৰ বাক্য গ্ৰহণ কৰিছিলা, এই মানুহৰ বাক্য বুলি তোমালোকে লোৱা নাছিলা, ঈশ্বৰৰ বাক্য বুলি লৈছিলা। তিছলনি এতিয়া মণ্ডলীক কৈছিলে, স্বৰূপে ঈশ্বৰৰ বাক্য হয়, এইটো হয় ঈশ্বৰৰ বাক্যই হয়। আৰু ঈশ্বৰৰ বাক্যৰ প্ৰতি যেতিয়া মানুহে শুনে, তেতিয়া ঈশ্বৰৰ বাক্য ঈশ্বৰৰ বুলি শুনা উচিত, যদি নহয় বেলেগ কথা। প্ৰিয়সকল, কিন্তু যাই নহওক, এতিয়া কথা হ'ল, ঈশ্বৰে মোক যি পৰিত্ৰাণ দিলে, তাৰ বিনিময়ত মই ঈশ্বৰক কি উভতাই দিম, কি উভতাই দিম? ঈশ্বৰৰ মানুহে এইটো কৈছে। গতিকে আজি আমি চিন্তা কৰোঁ আনন্দৰ বিষয়ে, ফূৰ্তিৰ বিষয়ে। চবে আনন্দ বিচাৰিছেনে? হয়, চবকে আনন্দ লাগে। লোক 15:7 কৈছে, 99 জন মন পাল্টাবৰ প্ৰয়োজন নোহোৱা ধাৰ্মিক লোকৰ নিমিত্তে স্বৰ্গত যিমান আনন্দ হয়, এজন পাপীৰ মন পাল্টনত স্বৰ্গত তাতকৈ বেছি আনন্দ হয়। মোৰ জয়, মোৰ ৰিজয়েস, গ্লেডনেছ, বহুত ফূৰ্তি আনন্দ হয় এজন পাপীৰ মন পাল্টনত। কিয়? স্বৰ্গ ৰাইজত কেতিয়া ঈশ্বৰ আনন্দ কৰে? যেতিয়া এজন পাপীৰ মন পাল্টন হয়, এজন মানুহ যেতিয়া স্বৰ্গলৈ যোৱাটো নিশ্চিত হয়, কনফাৰ্ম হয়। প্ৰিয়সকল, আমাৰো আনন্দ নহয়নে ঈশ্বৰৰ আনন্দটো? মোৰ দেউতাৰ আনন্দ মোৰ বাবে আনন্দ নহয়নে? মোৰ দেউতাৰ গৌৰৱটো মোৰ গৌৰৱ নহয়নে? মোৰ দেউতাৰ মন মোৰো নহয়নে? হয়। গতিকে প্ৰিয়সকল, সেইকাৰণে এতিয়া আমি আনন্দৰ কথা কৈ আছো। জয় অব দিছ ৱৰ্ল্ড, পৃথিৱীটো তামাচা আছে, আনন্দ আছে, আনন্দ আছে, ফূৰ্তি আছে। মানুহে আনন্দৰ কাৰণে বলিয়া হৈছে, পৃথিৱীত চবকে সুখ লাগে, সুখ লাগে, সুখ লাগে, মানুহ বলিয়া হৈ দৌৰি ফুৰি বিচাৰি ফুৰিছে। তাৰ বিনিময়ত কেনেকে কেইবছৰমান অলপ সুখ পাম, সুখ পাম, সুখ পাম বুলি। কিন্তু এই পৃথিৱীৰ আনন্দ, এই পৃথিৱীৰ ফূৰ্তি, তামাচা কোনো পৰ্যায়ে অনন্তকাল নহয়, চিৰজীৱন নাথাকে। দেৰ ইজ জয় অব দিছ ৱৰ্ল্ড, দ্য প্লেজাৰ অব দিছ ৱৰ্ল্ড নেভাৰ কেন বি এটাৰনেল, কেতিয়াও কেতিয়াও চিৰযুগমীয়া নহয় এই পৃথিৱীৰ তামাচা, ফূৰ্তি, আনন্দবিলাকো। হয়, মানুহে ফূৰ্তি, আনন্দ, তামাচা পায়, কিন্তু সেই ফূৰ্তি, আনন্দ পৃথিৱীৰ মানুহে পালেও চিৰজীৱন তেওঁৰ লগত নাথাকে, কিন্তু প্ৰভুৰ আনন্দ চিৰজীৱন থাকে। দ্য জয় অফ দ্য লৰ্ড ইজ ফৰ এভাৰ, চিৰজীৱন প্ৰভুৰ আনন্দ, শান্তি থাকিব বাইবেলে কৈছে, এটাৰনেল এণ্ড গ্লৰিয়াছ জয়। হবকুক 3:1 আমি ইতিমধ্যে পাইছিলোঁ, তাৰ আগৰ প্ৰভুৰ দিনা, যদিও ডিমৰু গছত ফুল নদৰে ফুল ফুলা নাই, দাইখাপ গছত দাইখা ফল লগা নাই, জীৱ গছত ফল ধৰা নাই, পথাৰত শস্য নাই, গোহালিত গৰু নাই, বেৰাৰ জাকক উচ্ছন্ন কৰা হৈছে, কিন্তু মোৰ পৰিত্ৰাণৰ যীহোৱাত মই সদায় আনন্দ কৰিম। I will gladly rejoice and joy in my God of salvation. মোৰ পৰিত্ৰাণত মই আনন্দ কৰিম, ফূৰ্তি কৰিম, যদিও মোৰ ডিমৰু গছত ফল লগা নাই, দাইখাবাৰীত গুটি লগা নাই, আৰু গোহালিত গৰু নাই, ভেড়াৰ জাক নাই, কিন্তু মোৰ পৰিত্ৰাণত মই সদায় আনন্দ কৰিয়েই থাকিম, মোৰ ঈশ্বৰত মই সদায় উল্লাস কৰি গান গায়ে থাকিম। কেনেকৈ হ'ব পাৰে কাৰোবাৰ কাৰণে, আপোনাৰ মোৰ দৰে কেইজন মানুহ হয়, হয়তো আপোনাৰ বাবে কাৰোবাৰ বাবে কিয় নহয়, আপুনি মই সেই কথাটো আজি কোৱাও দৰকাৰ, ঈশ্বৰক কোৱা উচিত, ময়ো বিচাৰিছো তেনেকুৱা শান্তি আনন্দ। হয়, মোকো লাগে ঈশ্বৰ, মোকো দিয়ক, কাৰণ তুমি কৈছা তেনেকুৱা শান্তি আনন্দ তোমাৰ লোকৰ বাবে আছে। যীশুৱে 61:10 কৈছে, মই যীহোৱাত অতিকৈ আনন্দ কৰিম, মোৰ পৰিত্ৰাণত মোৰ ঈশ্বৰত মই ফূৰ্তি কৰিম, উল্লাসিত কৰি গান গাই নাচি থাকিম। কিয়? দৰাই যেনেকে নিজকে মালাৰে বিভূষিত কৰিলে, কইনাই নিজকে অলংকাৰে শোভিত কৰিলে, মোৰ ঈশ্বৰে মোক পৰিত্ৰাণৰ কাপোৰ পিন্ধালে, মোক ধাৰ্মিকতাৰ চোলাৰে মোক ঢাকিলে, Isaiah 61:10 কৈছে, যীশুৱে 61:10 কৈছে। সেই আনন্দ, সেই ফূৰ্তি হৈছে প্ৰভুৰ পৰা পোৱা আনন্দ, শান্তি। গতিকে খ্ৰীষ্টিয়ানে যদি প্ৰভুক অবাধ্য কৰে, তেতিয়াহ'লে সেইটো পাপ হয়। ইফ ইউ ডিছ অবে দ্য লৰ্ড, দেট ইজ চিন, অবে, অবাধ্য। গতিকে অবাধ্য হৈ যদি কয় মোৰ শান্তি আছে, আনন্দ আছে, প্ৰভুৰ লগত মোৰ মৌ মস্তি আছে, তামাচা আছে, তেওঁ গোখাত মিছলীয়া মানুহ বাইবেলে কৈছে। অবাধ্য মানুহে কয় যদি মোৰ শান্তি আছে, প্ৰভুৰ লগত আনন্দ আছে। গতিকে এইকাৰণে পাপ মানে কি? বহুত মানুহৰ বাবে পাপ মানে
some kind of moral thing, মানে বেয়া কাম করাবিলাক, মরেল মানে নৈতিক, বেবিচার করা, সুর করা, এইটাই পাপ নহয়, প্রভুর অবাধ্য হওয়াটাই পাপ বাইবেলের মতে। Disobey to the Lord, that is the sin, পাপ, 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 আমি পাপ পাপ বলি কো, নয় জানো, এই গেলে যদি কোনোবা যদি প্রভুর অবাধ্য হয়ে চলায় নাই, প্রভুর সম্পূর্ণ বিরোধী, প্রভুর বিদ্রোহী হয়ে চলিছে, প্রভুর অবাধ্য হয়ে চলিছে, আর যদি কয় মূর শান্তি আছে, আনন্দ আছে, মিছলিয়া মানু তেও, মিছলিয়া, লায়ার, লায়ার, বিগ লায়ার, হি ইজ এ চিটার, অফকোর্স ঈশ্বরক কোনেও ঠকাব নোৱাৰে, তেওঁ নিজকে ঠগাই খাইছে। গতি এই কারণে বাইবেলত কৈছে সমূহ প্রথম সমূহ 15 আজ্ঞা পালনত যেনেকা প্রভুয়ে ভাল পায়, হুম বলি আন দিকত প্রভুয়ে ভাল না পায়, আজ্ঞা পালন, আজ্ঞা পালন। সমূহ প্রথম সমূহ 15 আমি চাম, ফার্স্ট সমূহ 15, প্রথম সমূহ 15 গতি আমার আনন্দ শান্তি কোরপরা আমি পাম খ্রিস্টিয়ানে, রিয়েলি আমি সবে আনন্দ শান্তি বিচারো, কিন্তু সবে নাপায়গে, শেষত গৈ মানুষের জীবনটি দুঃখ আর কষ্টরে ভরপুর শেষ করে পেলায়, সমাপ্ত করে দুঃখেরে, প্রথম সমূহের 15 কিন্তু সেই শান্তি আনন্দ ঈশ্বরে জানো প্রতিজ্ঞা করা নাই ঈশ্বরের লোকের বাবে, ঈশ্বরে জানো বিভিন্ন জায়গার লিখা নাই মোক ভাল পাওয়া লোকের বাবে মই শান্তি আনন্দ রাখিছো। প্রথম সমূহের 15, 22 প্রথম সমূহের 15:22 তাতে সমূহেলে কলে জিহুয়ার বাইক পালন করাত যেনেকৈ তেও সন্তোষ পায়, তেনেকৈ হোম বলি আর বলিদানত জানো তে সন্তোষ পায়, চুয়া বলিদানতকৈ আজ্ঞা পালন উত্তম, আর মেরর তেলতকৈ বাইকলৈ কান দিয়া উত্তম, কি কৈছে কোনটো উত্তম, এইটো কিয়নো বিদ্রোহ আচরণ করা মঙ্গলতির পাপর তুল্য, আর অবক হওয়া দেব পূজা করা আর দেব গৃহ দেবতা মনার সমান, গতি তুমি যি হওয়ার বাক্য অগ্রাহ্য করিলে এই নিমিত্তে সব ইমানে, গতি পাপ বলে কলে বহু মানুষ ভাবে যে মই কি পাপ করেছো, মই কি পাপ করেছো, তো ঈশ্বরে কৈছে যে জিহুয়ার বাইক পালন করা যেনেকৈ তেওঁ সন্তোষ পায়, তেনেকৈ হোম আৰু বলিদানত তেওঁ সন্তোষ নাপায়, হোম বলিবিধান তেওঁ সন্তোষ নাপায়, কত সন্তোষ পায়, যিবিলাক মানুহ ঈশ্বৰৰ বাইকক মন দি শুনে, শ্ৰদ্ধা কৰে, ঈশ্বৰৰ বাইক বুলি মানে ভাবে, তেওঁলোকে বাধ্য হোৱাৰ ঈশ্বৰৰ আশা আছে, যোনে ঈশ্বৰৰ বাইক বুলি মনে দিয়া নাই, শুনায়ে নাই ইয়াক, তেওঁ এনেই মানুহটো আছে বহি কবাত ঘূৰি পুৰি আছে মনটো, তেওঁ জীৱনত কোনদিনা পালন কৰিব পাৰিব হে ঈশ্বৰৰ বাইক, কিন্তু যোনে পে এটেনশ্যন কৰে, যোনে চিন্তা কৰে এয়া সঁচাই স্বৰূপ ঈশ্বৰৰ বাইক, তেওঁ এদিন মানিবও পাৰে হয় প্ৰভু মই মানি চলিম তোমাৰ বাইক এইটো, নহয়নে, গতি ঈশ্বৰৰ বাইক পালন কৰাৰ যোগেদি শান্তি আহিব, আনন্দ হ'ব, ঈশ্বৰৰ আশীৰ্বাদ আহিব খ্ৰীষ্টিয়ানৰ বাবে, হয় খ্ৰীষ্টিয়ানে ঈশ্বৰৰ বাইকক কেনেধৰণে ভবা উচিত, আপুনি জানে নিয়ম চন্দু কৰিয়াৰ কথাটো মই ইতিমধ্যে ক'লো, দ্বিতীয় সমূহেল 3:6 এইটো পাব যে উজ্জাই যেতিয়া ঈশ্বৰৰ বাইক কঢ়িয়াবলৈ লৈছিলে নিয়ম চন্দুক, তেতিয়া তেওঁলোকে নতুন গৰু গাড়ী বনাই পিনি সেই 10 আজ্ঞা বাইবেলৰ নতুন পুৰণা নিয়ম সেইটো বাইবেলৰ গৰু গাড়ীত ঈশ্বৰক ভাল পাব বুলি গৰু গাড়ীত টানি লৈ গৈছিল ঈশ্বৰৰ বাইকটো, কিন্তু গৰু গাড়ী কেনেবাকৈ পিছল হৈ পিনি কি হৈছিলে, উজ্জাৰ হাত কেনেবাকৈ স্পৰ্শ কৰিলে সেই নিয়ম চন্দুকত, তাৰ কিবা টেবলেটত গাত ঈশ্বৰৰ নিয়ম চন্দুকত, তা উজ্জাৰ লগে লগে স্পট ডেথ হৈছিলে, কাৰণ ঈশ্বৰৰ বাইকক কেনেকৈ কঢ়িয়াবলৈ নিয়ম আছিলে, ল আছিলে, 4 জন পুৰোহিতে কান্দত দাঙি লৈ যাব লাগিব, কান্দত 4 জনে, এই চাইডত 2টা 2টা 4 জনে পুৰোহিতে, তেওঁলোকে কিন্তু গৰু গাড়ীত নিব বিচাৰিছিল, ইজৰাইলৰ অবাধ্যতা বুজায় এইটো, আৰু সেই বিনিময়ত এনেকুৱা এটা তেওঁলোকৰ জীৱনত পানিছমেণ্ট এটা হ'ল, গতিকে প্ৰভুৰ প্ৰতি যি বাধ্যতা সেইটো আমাৰ আনন্দ, প্ৰভুৰ প্ৰতি আজ্ঞাধীনতা এইটো আমাৰ বাবে উল্লাস ফূৰ্তি, আৰু সেই আনন্দ প্ৰভুৰ বাধ্য হৈ চলাৰ যি শান্তি আছে, আনন্দ আছে,
তার লগত কোনো বস্তুয়ে কম্পেয়ার করিব নোৱাৰে, কোনো বস্তুৰ লগতে আপুনি ৰিজাব নোৱাৰে। প্ৰভুৰ বাধ্য হৈ চলা মানুহৰ যিটো শান্তি আছে, আনন্দ আছে, যিটো মস্তি আছে, যিটো মজা লাগে, সেই আনন্দ শান্তিৰ লগত আপুনি পৃথিৱীৰ কোনো বস্তু ৰিজাব নোৱাৰে। আৰু খ্ৰীষ্টিয়ানে যদি এই পৃথিৱীত আন জেগাৰ পৰা শান্তি আনন্দ বিচাৰিছে, তেতিয়াহ'লে এইটো পাপ। পৃথিৱীৰ শান্তি আনন্দ আছে নাই বুলি কোৱা নাই, কিন্তু টেম্পৰাৰী, কেইটামান মুহূৰ্ত দিন। গীতমালা হ'ল গীতমালা 16 আমি চাওঁ, চাম নম্বৰ 16, চাম নম্বৰ 16, গীতমালা 16, গীতমালা 16, গীতমালা 16 11 পদ, চাম নম্বৰ 16 ভাৰ্চ 11, ষোল্ল নম্বৰ গীত 11 পদ আমি একেলগে পঢ়িছো। তুমি মোক জীৱনৰ পথ জনাবা, তোমাৰ সন্মুখত তৃপ্তিজনক আনন্দ আৰু তোমাৰ সোঁহাতে অনন্ত হওক। মোৰ প্ৰিয় বাইবেল পঢ়া এইটো হয়, গতিকে তুমি মোক জীৱনৰ পথ জনাবা, তোমাৰ সন্মুখত ফুলনেছ অফ জয়, জয় জয়, ইন ইয়ৰ প্ৰেজেন্স দেয়াৰ ইজ ফুলনেছ অফ জয়, ইংৰাজী লিখা আছে, ফুল জয়, ফুল জয়, সম্পূৰ্ণ আনন্দ, ভৰপূৰ আনন্দ, সদায় আনন্দ কৰা প্ৰভুত, পুনৰাই কওঁ, সদায় আনন্দ কৰা। ক'ত পাব এই আনন্দ শান্তি? সৌতাত, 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 মানুহে সৌতাত বিচাৰে, সৌতাত বিচাৰে, শান্তি আনন্দ বিচাৰি ফুৰে, ক'ৰবাত ক'ৰবাত কিবা কিবি বিচাৰি ফুৰে। এই জগতৰ শান্তি আনন্দ টেম্পৰাৰী, কণ্টিকিয়া, অনন্তকলীয়া শান্তি আনন্দ এই জগতত ক'তো নাই। ছুইজাৰলেণ্ডত যাওক, আমেৰিকাত যাওক, চিমলাত যাওক, কাশ্মীৰত যাওক, যিয়ে নকৰক, আপুনি যি মৰ্জি তাকে কৰক, চব কৰি চাওক, জিন্দগী নাথাকে আপোনাৰ শান্তি আনন্দ যিমান পালেও। কিন্তু বাইবেলে কৈছে, তোমাৰ সন্মুখত তৃপ্তিজনক আনন্দ, তৃপ্তি পলোৱা আনন্দ আছে, তৃপ্ত, তৃপ্ত আনন্দ, অনন্ত সুখ আছে তোমাৰ সন্মুখত, ঈশ্বৰৰ দ্বাৰা পাব, ঈশ্বৰৰ লোকৰ বাবে দিয়া আছে। যদি আপুনি সেই আনন্দ বিচাৰে, সেই শান্তি বিচাৰে, ঈশ্বৰে আপোনাক নিদিম বুলি কোৱা নাই। আপোনাৰ ইচ্ছা আছেনে প্ৰিয়সকল? সবৰে মন আছেনে সেই আনন্দ শান্তি উপভোগ কৰিবলৈ, এনজয় কৰিবলৈ? হয়, ঈশ্বৰে আপোনাক মোক দিবলৈ ৰেডি আছে, ইচ্ছা কৰিছে। গতিকে খ্ৰীষ্টিয়ানে যদি সেই শান্তি আনন্দ যদি জগতৰ কণ্টেকীয়া বেলেগ বস্তুত বিচাৰি ফুৰে, সেইটো পাপ, পাপ, চিন। ইফ ইউ চিক দ্য পিচ এণ্ড জয় ফ্ৰম দিছ ৱৰ্ল্ড, দেট ইজ চিন। গতিকে আমি আহক চিন্তা কৰোঁ যে ঈশ্বৰৰ পৰা সেই শান্তি আনন্দ আমি সঁচাকৈ পোৱা লোক হয়নে, সঁচাকৈ পাব পাৰিমনে? এইকাৰণে ঈশ্বৰে আমাক যি অনুগ্ৰহ দিছে, অনুগ্ৰহৰ পৰিত্ৰাণ, যিটো গ্ৰেছ অফ ছেলভেশ্যন, পবিত্ৰ আত্মা, শান্তি আনন্দ, সত্যতাৰ আত্মা আমাক তেওঁ দিছে। যোৱান চৌধুৰীদায় 16 পদত কৈছে, মই তোমালোকৰ কাৰণে নিবেদন কৰিম, তাতে তোমালোকে সৈতে সদায় থাকিবলৈ তোমালোকক আন এজন সহায়কৰ্তা মই তোমালোকলৈ পঠাই আছোঁ, সহায়কৰ্তা, পবিত্ৰ আত্মা, সত্যৰ আত্মা। যোৱান 16:13 পদত কৈছে, সেই সত্যৰ আত্মা যেতিয়া তোমালোকলৈ আহিব, তেওঁ আটাই সত্যতালৈ তোমালোকক বাট দেখুৱাই নিব আৰু তোমালোকক ভৱিষ্যত কথা শিকাব, বুজাব, তোমালোকক ৰাস্তা দেখুৱাই চলাই লৈ থাকিব। কোনে? প্ৰভু যীশুৱে। কিহৰ যোগেদি? পবিত্ৰ আত্মাৰ যোগেদি চলাব তেওঁলোকক, সকলো সত্য ৰাস্তা দেখুৱাব, সকলো পদ জনাই থাকিব। গতিকে পবিত্ৰ আত্মা আছে খ্ৰীষ্টিয়ানৰ। গালাতিয়া 3:2 কৈছে, তোমালোকে যি আত্মা পালা তাক কেনেকৈ পালা? বিধানৰ কৰ্ম কৰি পালন কৰি পাইছানে বিশ্বাসৰ বাক্য শুনি পিনি পাইছা? হাউ ডু ইউ ৰিচিভ দ্য হলি স্পিৰিট? বাই হিয়েৰিং অফ ইয়ৰ ফেইথ অৰ বাই দ্য ডিচ? বাই হিয়েৰিং অফ ইয়ৰ ফেইথ, বিশ্বাসৰ বাক্য শুনি পিনি পবিত্ৰ আত্মা আমি পাইছোঁ। গতিকে পবিত্ৰ আত্মা আমাৰ আছে। ৰোমিয়া 5:5 কৈছে, আশাই আমাক লাজত নেপেলায়, কিয়নো পবিত্ৰ আত্মা, ঈশ্বৰৰ আত্মাৰ দ্বাৰা আমাৰ হৃদয়ত ঈশ্বৰৰ প্ৰেম বাকি দিয়া হৈছে। তো ঈশ্বৰৰ প্ৰেম বাকি দিয়া হৈছে এই চেঁচা মনত, এই ঠাণ্ডা মনত, পাপী মনত ঈশ্বৰৰ প্ৰেম বাকি দিয়া হৈছে। কি ঈশ্বৰৰ প্ৰেম বাকি দিছে? এই গিলাচৰ পৰা পানীটো বাকি দিয়াচোন, বাকি দিয়া হৈছে, বাকি দিয়া হৈছে ঈশ্বৰৰ প্ৰেম পবিত্ৰ আত্মাৰ দ্বাৰা মোৰ হৃদয়ত বাকি দিয়া হৈছে।
এইকাৰণে তো মই বিশ্বাস কৰিলোঁ ঈশ্বৰৰ হৌৱাতৰিটো। আপুনি যে যীশুৰ হৌৱাতৰি বিশ্বাস কৰিলে এইটো কাৰ কাৰ্য? পবিত্ৰ আত্মাৰ দ্বাৰা হৈছে এইটো। ইট ইজ দ্য ৱৰ্ক অফ হলি স্পিৰিট। পবিত্ৰ আত্মাই কৰাৰ কাৰণে এইটো ডাইৰেক্ট পবিত্ৰ আত্মাৰ কাৰ্য হয়। গতিকে প্ৰিয়সকল, আমি চাওঁ পবিত্ৰ আত্মা আমাক ঈশ্বৰে বৰ হিচাপত দিছে। প্ৰথম যোগন চাৰিয়েদি আমি চাওঁ, ফাৰ্ষ্ট জন চেপ্টাৰ ফ'ৰ, ফাৰ্ষ্ট জন চেপ্টাৰ ফ'ৰ, প্ৰথম যোগন চাৰিয়েদাই, প্ৰথম যোগন চাৰিয়েদাই, প্ৰথম যোগন চাৰিয়েদাই, প্ৰথম যোগন চাৰিয়েদাই, প্ৰথম যোগন চাৰিয়েদাই তেৰ পদ, প্ৰথম যোগন চাৰিয়েদাই তেৰ পদ, আৰু তেওঁ আমাক নিজ আত্মাৰ অংশ দান কৰাত তেওঁ যে আমাক থাকে আৰু আমিও যে তেওঁত থাকোঁ ইয়াকে জানো। তেওঁ আমাক নিজ আত্মাৰ অংশ দান কৰাত, ঈশ্বৰৰ আত্মাৰ এটা পাৰ্ট দান কৰিলে আমাক ঈশ্বৰে, ঈশ্বৰৰ এটা জীৱনে দিলে, ধৰক ঈশ্বৰৰ এটা, যেনেকে বাপেকৰ এটা কিডনি পুতেকক দিয়াৰ দৰে, নহয় জানো? কেতিয়াবা বাপেকৰ কিডনি এটা পুতেকক দিয়ে আৰু বাপেক আৰু পুতেক একেলগে জীয়াই থাকে। ঠিক তেনেকে ঈশ্বৰৰ আত্মাৰ এটা পাৰ্ট, অংশ এটা ঈশ্বৰৰ সন্তানক দিয়া হৈছে। ঈশ্বৰৰ আত্মাৰ অংশ এটা মোৰ লগত আছে, আন বাকাত ঈশ্বৰ মোৰ ভিতৰত সোমাই গ'ল, ঈশ্বৰৰ এটা পাৰ্ট মোক দিয়া হৈছে, মোৰ ভিতৰত সোমাই আছে ঈশ্বৰৰ অংশ এটা, হয়নে নহয়? মোৰ দেউতাকৰ কিডনি এটা মই যদি লৈ থাকোঁ পেটত, অঁ মোৰ দেউতাৰ কিডনি, এইটো মোৰ দেউতাই দিয়া আছে, হয়নে নহয়? ঠিক তেনেকৈ ঈশ্বৰৰ এটা জীৱন, ঈশ্বৰৰ এটা মৰম, ঈশ্বৰৰ এটা প্ৰেম, পবিত্ৰ আত্মাৰ পাৰ্ট এটা ঈশ্বৰৰ ভিতৰত মোৰ ভিতৰত সোমাই গ'ল ইতিমধ্যে। আৰু সেইকাৰণে ইয়াত কৈছে যে আমি এতিয়া তেওঁ আমাক থাকে, তেওঁ মানে প্ৰভু যীশু আমাৰ লগত আছে, আৰু কি কৈছে, আমিও তেওঁত থাকোঁ, আমিও তেওঁৰ লগত আছোঁ। কেনেকৈ এইটো হ'ব পাৰে? পবিত্ৰ আত্মা মোৰ ভিতৰত সোমাই আছে, কেনেকৈ প্ৰভু যীশু মোৰ ভিতৰত সোমাই আছে? প্ৰভু যীশু কেনেকৈ সোমাব মোৰ ভিতৰত? এজন মানুহ মোৰ ভিতৰত কেনেকৈ সোমাব? পবিত্ৰ আত্মাৰূপে। কেনেকৈ এই কাম প্ৰভুৱে কৰি আছে? হলি স্পিৰিটৰূপে কৰি আছে। আৰু পবিত্ৰ আত্মাৰ লগত এতিয়া নেটৱৰ্ক কানেকশ্যন মই ৰাখিছোঁ, প্ৰভু আৰু মোৰ আত্মা নেটৱৰ্ক পাৱাৰ সহভাগিতা ফেলোশ্বিপ। সেইকাৰণে নেটৱৰ্ক যদি ছিঙি পিনি কয় মোৰ শান্তি আছে, আনন্দ আছে, প্ৰভু মই বহুত ভাল খ্ৰীষ্টিয়ান, প্ৰথম জীৱনত কৈছে এইটো মিছলীয়া মানুহ, তেওঁ মিছলীয়া মানুহ, হয়নে নহয়? গতিকে প্ৰিয়সকল, আপোনালোকৰ শৰীৰটো ঈশ্বৰৰ মন্দিৰ আপোনালোকে জানেনে? তোমালোকৰ শৰীৰটো যে ঈশ্বৰৰ মন্দিৰ, আৰু ঈশ্বৰৰ পৰা পোৱা পবিত্ৰ আত্মা যে তোমালোকৰ অন্তৰত বসবাস কৰে, নিবাস কৰে, ইয়াক তোমালোকে নাজানেনে? দ্য টেম্পল অফ লিভিং গড এণ্ড দ্য হলি স্পিৰিট dwells in me, ঈশ্বৰৰ মন্দিৰ হৈ তাত মন্দিৰ আছে, মন্দিৰতো থৈ নেপেলাই, নহয় জানো? মন্দিৰত মানুহে আল্টা পাল্টা কাপোৰ পিন্ধিবলৈও মন্দিৰত বেয়া লাগে, ভয় লাগে মানুহ, তো মন্দিৰ ভয় কৰিবলগীয়া মন্দিৰ, আচল মন্দিৰ ঈশ্বৰৰ মন্দিৰ আমি হয়। প্ৰথম কৰন্থীয়া তিনি অধ্যায়, প্ৰথম কৰন্থীয়া তিনি অধ্যায়, আমি ঈশ্বৰৰ মন্দিৰ। গতিকে মন্দিৰৰ প্ৰতি আপোনাৰ ৰেচপেক্ট, শ্ৰদ্ধা, আদৰ আছেনে মন মন্দিৰৰ প্ৰতি? হয়, আমাৰ মন চিন্তা আহি যায়, মন মন্দিৰ দেখিলে, গুৰুদ্বাৰা দেখিলে, মছজিদ দেখিলে, কিবা এটা দেখিলে আমাৰ অলপমান মন চিন্তা এটা হয়, বা আমাৰ মনটো কিবা এটা ফিলিং হয়, অনুভৱ হয় মন্দিৰ দেখিলে। প্ৰথম কৰন্থীয়া তিনি অধ্যায়, প্ৰথম কৰন্থীয়া তিনি অধ্যায়, প্ৰথম কৰন্থীয়া তিনি অধ্যায় ষোল্ল পদ, প্ৰথম কৰন্থীয়া তিনি অধ্যায় ষোল্ল পদ, তোমালোকে যে ঈশ্বৰৰ মন্দিৰ আৰু ঈশ্বৰৰ আত্মা তোমালোকক নিবাস কৰে, বসবাস কৰে, ইয়াক তোমালোকে নাজানানে? গতিকে যদি জানা হ'লে, আপুনি এইটো মন্দিৰ বুলি জনা হ'লে মন্দিৰত থৈ পেলাব নোৱাৰে, নহয় জানো? মন্দিৰত আপুনি লেংটা কাপোৰ পিন্ধি পিন্ধি সোমাই যাব নোৱাৰিব, নহয় জানো? হয়তো আপুনি চিন্তা কৰিব, গা নুধুলে বা লেতেৰাকৈ সোমালেও আপোনাৰ চিন্তা লাগিব মন্দিৰ বুলি জনা হ'লে। তোমালোকে জানানে ঈশ্বৰৰ মন্দিৰ এইটো? ঈশ্বৰৰ ভিতৰত বসবাস কৰে, যীশু কেনেকৈ সোমাই যাব মোৰ ভিতৰত এজন মানুহ? হলি স্পিৰিটৰূপে, পবিত্ৰ আত্মাৰূপে। পবিত্ৰ আত্মা মোৰ ভিতৰত আছে, যদি জনা হ'লে আপুনি পাপ নকৰে, কইনি খাব নোৱাৰে, চাদা খাব নোৱাৰে, চিগাৰেট টেপিব নোৱাৰে, মিছা ক'ব নোৱাৰে, আপুনি বেয়া কাম কৰিব নোৱাৰে, আপুনি যদি জনা হ'লে,
করন্তিয়া মণ্ডলী জনা হলে নয় জানো পাপ করব নয় আন ভাষা পাপ নকলে যদি জনা হলে সে নজনা কারণত কিছু খ্রিস্টানে পাপ করে ঈশ্বর বহু দূরত গির্জাঘরত ঈশ্বর আছে মই আজি অনুমান সাদা কইনি বিড়ি সিগারেট অকলে আছো টিপি দিছুন মারি দিছুন মিছা কথা কোচুন আজি আজি আনক ঠগাইছো আজি কারণ ঈশ্বরের মন্দির আমি খ্রিস্টিয়ানে ঈশ্বরের আত্মা তোমালোকর বসবাস করে হয় এইটো হয়েছে খ্রিস্টিয়ানের রহস্য রজারো রজা প্রভুর প্রভুজন পবিত্র আত্মা রূপে মুঠ আছে এতিয়া কিং অফ কিং লর্ড অফ লর্ড ইজ ইন মি নাও ইন ইনসাইড মি মূলগর ভিতর আছে কিমান গ্লোরিয়াস বিষয় কিমান গৌরবর বিষয় এই খ্রিস্টানের ঈশ্বরের লোকের কি বেনিফিট কি উপকার কি আশীর্বাদ খ্রিস্টানে নাজানে খ্রিস্টান নাজানে সে কথা কিছু খ্রিস্টানে নাজানে সেই কারণে বহুত কষ্ট দুঃখত মন ভাঙি ইমানে দুঃখী ইমানে মন বেজায় মা দেউতা নোহা মাউরা অগরির লিখে জীবন যাপন করে আছে কিং অফ কিং লর্ড অফ লর্ড বিজয়ী জন রজা রজা জন ভিক্টরার দ্য লর্ড অফ লর্ড কিং অফ কিং সকলের বিজয় করুতা জন জগতক জয় করুতা জন মূল ভিতর আছে এতিয়া মূল ভিতর সোমাই আছে গতি মূলত থাকে আর মানে থাকো আর এই সত্যক আপনি সিম্পলি মনত রাখা উচিত জাস্ট শুনেছে পাহরি গেছে আজি শুনিলে আরে অল আধা ঘন্টার পিছত পাহরি গিয়ে পিনে আপনি পাহরি গেল সব পাহরি সব পাহরি আর কেন এই মানে বিশ্বাস করি কিছু ভাবে প্রভু মূলত আছে মানে কেন মানি প্রভু মূলত ভিতর আছে মানে কেনকে স্বীকার করি ইমান ইমান জটিল আছে কথাটা মানিবল কেন ইমান জটিলকে চিন্তা করব প্রয়োজন নাই একদম ইজি ট্রুথ সিম্পল ট্রুথ হয় এই একদম ইজিলি আপনি জাস্ট মানি লোক বুদ্ধি লগাই ইন্টেলেকচুয়াল বুদ্ধি জ্ঞান বিচারি প্রভু মূর ভিতর আছে আহ কি করিম মানে কেনকে বিচারিম কত কেনকে মানি লম কেনকে বিশ্বাস করিম কি কি দিমাগ লগাব লাগিব নালাগে এইবিল করবল কলসি ইপিসিএ তিন অধ্যায় ১৭ পদত কইছে লেট ক্রাইস্ট ডুয়েল ইন ইয়র হার্ট বাই ফেইথ তোমালোকর অন্তরত খ্রিস্টক বিশ্বাসে থাকিব দিয়ক বিশ্বাসে আমি পাহরি যাও রাতে রাতে শুন থাকতে আক পাহরিম কালি পাহরিম অল্প পাছত পাহরিম ও প্রভু মূর ভিতর বিশ্বাসে আছে না ও প্রভু বন্ধ ও প্রভু আয়ো শেষ অকলে মই আছো দেই অকলে ইমান কষ্ট মোক কোনেও বুঝি নাপায় মই অকলহরিয়া মই ইমান চিন্তা মোর দুঃখর কথা কোনেও বুঝি নাপায় মই অকলহরিয়া আকো কয় খ্রিস্টক তোমালোকর অন্তরত বসবাস করব দিয়ক বিশ্বাসে খ্রিস্টক রজারো রজাজনক প্রভুরো প্রভুজনক পৃথিবীর মালিকজনক গালাতিয়া দুই অধ্যায় আমি চাও গালাতিয়া দুই অধ্যায় গালাতিয়া দুই অধ্যায় গালাতিয়া দুই অধ্যায় গালাতিয়া দুই অধ্যায় ২০ পদ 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 আহক আমি একেলগে পড়িছো গালাতিয়ান চ্যাপ্টার টু ভার্স ২০ মই খ্রিস্টে হইতে ক্রুশত হত হলো মই জিছো বুলিলেও হে আর মই নহয় খ্রিস্টেহে মোক জিছে কিন্তু যি জীবন এতিয়া মোর শরীরত আছে মোক প্রেম করা আর মোর কারণে নিজকে সমর্পণ করা ঈশ্বরের পুত্রত করা বিশ্বাসতহে মই সেই জীবন যাপন করছো মই জি খ্রিস্টে হইতে ক্রুশত হত হলো মই মরিলো যিশুর লগত পৌলে কৈছে মই মরিলো আই হ্যাভ বিন ক্রুসিফাইড উইথ ক্রাইস্ট আই ডাইড টু ইন দ্য লর্ড মই মরিলো আপনি বাপ্তিস্ম যেতিয়া লৈছিলে ওয়েন ইউ আর বাপটাইজ হোয়াট ইজ দ্য মিনিং অফ বাপ্তিজিম পানির তলত নামি যাওয়ার মিনিং টু কি বুঝায় পানির তলত যেতিয়া বাপ্তিস্মর কারণে নামি যায় হোয়াট ইজ দ্যাট মিনিং আপনি কি ঘোষণা করব বিচারিছে পানির তলত যেতিয়া পানি নামি যায় বাপ্তিস্মত মই মরিছো রাইজ পিতৃ পুত্র পবিত্র আত্মার হাকির আগত হাকিগণ রাইজর আগত আজি আমুকা বড়ো রাবাই মৃত্যু ঘোষণা করিল শ্মশান যাত্রা হয়ে গল আজি মানুষটি মারা গল মরি গল
রাইজর আগত ঘোষণা করল পানির তলত নামি যাওয়া মই খ্রিস্টের হইতে ক্রুশত হত হলু আর পানির উপর যেতে উঠি যাম তারপর কি বুঝায় রাইজর আগত আমি কি ঘোষণা করো রাইজ ফাঁকিগণ পিতৃ পুত্র পবিত্র আত্মা মই আজির পর নতুন জীবন এটালই নতুনকে উঠিল নতুন মানুষ নতুন পুরুষ নতুন জীবন নিউ লাইফ ইন ক্রাইস্ট জিজাস খ্রিস্টত নতুন জীবন পাবলিকলি আপনি ঘোষণা করে এই বাপ্তিস্মর মিনিং এখানে বাপ্তিস্ম দুই তিনজন হাকির আগত আমি পাবলিক ভাবে লং সেই পুরোনা মানুষ মরিলে বলে রাইজর আগত ঘোষণা করা হয় আর নতুন মানুষ এটা জি উঠিল বলে রাইজর আগত ফাঁকিগণের আগত ডিক্লার করা হয় সেইটুকে পৌলে কইছে মই খ্রিস্টে হইছে ক্রুশত হত হলো মই জিছে বলে মই নহয় গতি প্রিয়কল খ্রিস্টান জীবনত আপনার সবচেয়ে হিন্ডারেন্স করা তো আপনার বাধা দিয়া মানুষজন কোন হয় এই যে খ্রিস্টান হিসাবে আপনি উন্নতি করব পড়া নাই সবচেয়ে আপনার বাধা দিওতা আপনার দিগদার দিওতাজন কোন হয় আপনি নিজে হয় যদি খ্রিস্টে থাকা হলে খ্রিস্টে অকল জিয়াই থাকা হলে আপনার জীবন জয়ময় জয় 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 মই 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 সুখ আর শান্তিরে ভরি পড়লে এতেন যদি অকল যিশু থকা হলে পৌলে কোয়ার দরে কিন্তু আপনি আছে বহুত ক্ষেত্র বহুত ক্ষেত্র আপনার দেখা যায় আপনি মরা নাই যিশুক জিয়াই থাকবে দিয়া নাই বহুত ক্ষেত্র বহুতের ক্ষেত্র হ্যাঁ এটা যিশুর লগত পৌলে কইছে মই মরিলো মই নাই পৌলের ক্ষেত্রত কইছে মই নাই কিন্তু মই মরি গেলো ঈশ্বরের মূল লগত জিয়াই আছে ঈশ্বর যদি চলায় মোর একো টেনশনে নাই মোর চিন্তা বা ভয় করবলগিয়া বা মাথা ঘুমাবলগিয়া একোয়ে টেনশন নাই মই সদায় জয় জয় মই মই ফুর্তিত আছো ঈশ্বরে মোক চলাই যেতিয়া প্রিয় অকল পৌলে কইছে ইয়াতে মই নাই মই মরিলো আই হ্যাভ বিন ক্রুসিফাইড উইথ ক্রাইস্ট মই আই ডাইড টু দ্য লর্ড দ্বিতীয় করন্থিয়া পাঁচ অধ্যায় চৌদ পদত কি কইছে খ্রিস্টর প্রেমে আমাক বাধ্য করেছে খ্রিস্টর প্রেমে আমাক সীমাবদ্ধ করেছে কিয়নো আমি নিশ্চয় করিলো সকলের বাবে এজন মরিল এতেকে আমি সকলো মরি গলো সকলো মরি গলো শেষ মরিলো সেইটো হৈছে মৃত্যু মৃত্যু এই মৃত্যুর মিনিংটো কি বুঝায় ইয়ার মিনিংটো কি বুঝায় মোর আইডিয়াটো মরি গল মোর মনের ইচ্ছা আইডিয়া প্ল্যান উইল উইশ ফ্যাশন ডিজায়ার ইচ্ছাবিলাক মোর মুবিলাক মোর ইচ্ছা মোর পরিকল্পনা মোর ভাবনা মোর চিন্তা মোর ব্যক্তিগত জীবনটো মারি পেলালো গাড়ি পেলালো কোনে কইছে মই খ্রিস্টে হইতে ক্রুশত হতে হলো মই যিশু বলে মই নহয় খ্রিস্টহে মোর জি আছে এতিয়া তার মানে পৌলের সকল প্ল্যান পৌলের আসনি পৌলের ভাল পোয়া বেয়া পোয়া পৌলের নিজের জীবনটো মারি পিনি পুতি পেলাই দিলে সেইটো কয় বাপ্তিজিম সেইকাৰণে পৌলের দরে সুখী মানুষ বিজয়ী মানুষ পৃথিবীর দ্বিতীয় এজন মানুষ নাই নিউ টেস্টামেন্ট নিজক কমপ্লিটলি ভাবে পুতি পেলাই দিলে পুরোনা মানুষ আদামর পর অহা পুরোনা পাপিটো কমপ্লিটলি মারি পেলালে তেওঁর আসনিবিলাক ইচ্ছাবিলাক ভাল পোয়া বেয়া পোয়া তেওঁর মু অবিলাস সব মারি পেলালে প্রভু যীশুখ্রিস্টত মরি গল প্রভু যীশুখ্রিস্টত গোটেইখিনি মরি গল আর এতিয়া প্রভুর পৰা মরার পিছত মই মারিলো আই হ্যাভ কিল অল অফ দেম মই সকলোখিনিকে মারি পেলালো মই মারি পেলালো শেষ করিলো মই নহয় এইখানে কইছে মই এতিয়া জিয়াই থকা নাই যিশু বলিলে মই নহয় এইখানে তেওঁ কি কৈছে মই খ্রিস্টে হইতে ক্রুশত হত হলো মই যিশু বলিলে মই নহয় কৈছে এতিয়া হে মই নহয় তেওঁ কেনে কব মই নহয় আজিৰ পৰা যিশুহে মোৰ জিয়াই আছে ইয়াৰ মিনিংটো কি তেওঁ নিজে অলৰেডি মাৰিলে তেওঁৰ ভাল পোৱা বেয়া পোৱা তেওঁৰ জীৱনটো তেওঁৰ পৰিকল্পনা তেওঁৰ জিন্দা আঁচনি লৈক গোটেইখিনি ক্রুশত মাৰি পেলাই তেওঁ বাৰী পুতি পেলালে আর তেওঁ জি আছে এতিয়া খ্রিস্টর হয় নতুন জীবন তেওঁ নতুন জীবন নতুন মানুষ নতুন পুরুষ এইটো মই নহয় কৈছে খ্রিস্টেহে মোক জিছে মই নহয় গতিকে ইয়াত কৈছে অকল খ্রিস্টেহে মোক জিছে হে যিশু বুলিলে মই নহয় মই যিশু বুলিলেও হে আৰু মই নহয় খ্রিস্টেহে মোক জিছে কিন্তু যি জীবন এতিয়া মোর শরীরত আছে মোক প্রেম করা আর মূর কারণে নিজকে সমর্পণ করা ঈশ্বরের পুত্রত করা বিশ্বাসতে মই জীবন যাপন করছো হয় সেইটো হৈছে মহান ভীর খ্রিস্টান
এইকাৰণে এনেকুৱা খ্ৰীষ্টিয়ানে ক'ব পাৰিব, যদিও মই মৃত্যু ছায়াৰ উপত্যকাৰে চলোঁ তথাপি মই কোনো আপদলৈ বিপদলৈ ভয় নকৰোঁ, কাৰণ মই জীয়াই থকা নাই, প্ৰভু ঈশ্বৰ মোৰ লগত জীয়াই আছে, মই মোৰ জীৱন মোৰ নহয় ঈশ্বৰৰ হয়। মই যদি ভিক্ষা মাগি মৰোঁ, মই যদি ৰাস্তাত মৰোঁ, মোৰ নহয়, এইটো ঈশ্বৰৰ অপমান হ'ব, ঈশ্বৰৰ লাজ পাব। মই যদি গৌৰৱ কৰোঁ দুখৰ সময়তো, অ' ঈশ্বৰৰ নাম গৌৰৱ হ'ব এইটো। এইকাৰণে প্ৰিয়সকল, এই খ্ৰীষ্টিয়ান হিচাপত যদিও মই ডায়ুতে কৈছে গীতমালা 23:4, ইয়া দ' আই ৱাক থ্ৰু দ্য শ্বেড অফ দ্য ভেলি অফ ডেথ আই উইল ফিয়াৰ ন' ইভিল ফৰ ইউ আৰ উইথ মি। ডায়ুতে কৈছে যদিও বা মই মৃত্যু ছায়াৰ উপত্যকাইদি চলোঁ তথাপি মই কোনো আপদলৈ ভয় নকৰোঁ, কিয়নো তুমি মোৰ সংগত আছা, তোমাৰ লাখুটিয়ে লাটিয়ে মোক সান্তনা দিয়ে। কিয়? মই জীয়াই থকা নাই নহয়, ঈশ্বৰেহে মোৰ লগত জীয়াই আছে। মই হোৱা হ'লেতো ইমান চিন্তা কৰি কৰি বলিয়া হৈ যাম কেতিয়াবাই, মই থকা হ'লে। মই নাই, মই মৰিলোঁ। ঈশ্বৰৰ লোকবিলাকে কৈছে মই কেতিয়াবাই মৰিলোঁ, ঈশ্বৰেহে জীয়াই আছে। গতিকে প্ৰিয়সকল, এই কথাটো আপুনি মই ভাবিছোঁ, এইকাৰণে কি প্ৰয়োজন আছে ইমান চিন্তা কৰিবলৈ, কি খাম, কি পিন্ধিম, কেনেকৈ চলিম, মই অকৰা মকৰা মানুহ, মই কেনেকৈ জীৱনটো পাৰ কৰিম, মই বহুত বুৰ্বক আছে, মই কেনেকৈ চলিম, কি দৰকাৰ আছে ইমান টেনশ্যন ল'বলৈ, ইমান চিন্তা কৰি বলিয়া হ'বলৈ কি প্ৰয়োজন আছে, ইমান চিন্তিত হ'বলৈ কি প্ৰয়োজন আছে? ঈশ্বৰ যদি মোক চলায়, ঈশ্বৰ যদি মোৰ লগত আছে, প্ৰভু যদি মোৰ সংগী আছে, প্ৰভু যদি মোৰ ভিতৰত আছে, কিহৰ ইমান বলিয়া হ'বলগীয়া আছে? যাত্ৰা পুস্তক 29 আমি চাওঁ, ইজৰাইলক কি কৈছিলে ঈশ্বৰে, ইজৰাইলৰ ঈশ্বৰে কি কৈছিলে ইজৰাইলক, যাত্ৰা পুস্তক 129, যাত্ৰা পুস্তক 29, যাত্ৰা পুস্তক 29 হয় দাই, যাত্ৰা পুস্তক 29 হয় দাই 45 আৰু 46 পদ, যাত্ৰা পুস্তক 29 45 আৰু 46 পদ, যাত্ৰা পুস্তক 39:35 আৰু 45 আৰু 46 পদ, 29 অধ্যায় 29 2:29 আৰু মই ইছৰাইলৰ সন্তানবিলাকৰ মাজত বসবাস কৰিম আৰু তেওঁবিলাকৰ ঈশ্বৰ হ'ম, তাতে যিজনাই তেওঁবিলাকৰ মাজত বাস কৰিবলৈ তেওঁবিলাকক মিছৰ দেশৰ পৰা উলিয়াই আনিলে তেওঁবিলাকৰ সেই ঈশ্বৰ যিহুৱা যে ময়ে তাক তেওঁবিলাকে জানিব, ময়ে তেওঁবিলাকৰ ঈশ্বৰ যিহুৱা হয়। প্ৰিয়সকল, ইজৰাইলৰ ঈশ্বৰে কি আদেশ দিছিলে? এটা সাক্ষাৎ কৰা তম্বু বনাবলৈ, টাবাৰনাকল। গড অৰ্ডাৰ দেম টু বিল্ড আপ এ অৰ্ডাৰ টু বিল্ড আপ এ মেক এ টাবাৰনাকল চ' ডেট আই মে ডুৱেল এমং ডেম। ইজৰাইলৰ ঈশ্বৰে সেই তম্বু বনাবলৈ কিয় দিছিলে? যাতে ঈশ্বৰে ইজৰাইলৰ মাজত বসবাস কৰে, আই মে ডুৱেল এমং ডেম। এইটো কিমান গ্লৰিয়াছ বিষয়, গৌৰৱৰ বিষয়। মোৰ সৃষ্টিকৰ্তা যদি মোৰ মাজত থাকে সদায়, মোৰ লগত বসবাস কৰে, মোক যদি তেওঁ আগে পিছে যায়, স্বৰ্গদূত আছে, আগে পিছে ঈশ্বৰ আছে, আৰু সদায় যদি মোৰ ঈশ্বৰ মোৰ লগত যদি সংগী হয়, এইটো কিমান গ্লৰিয়াছ, গৌৰৱৰ বিষয়। মই জংঘলৰ ভিতৰত থাকিলেও বা ক'ৰবাত গ'লেও, এৰোপ্লেনত উৰিলেও, এইটো মোৰ বাবে গৌৰৱৰ বিষয়, মোৰ ঈশ্বৰ যদি মোৰ আগে পাশে আগে পিছে সদায় যদি আছে। ইজৰাইলক ঈশ্বৰে, সেইজন ঈশ্বৰে কৈছিলে মই থাকিম তোমালোকৰ মাজত সদায়। গতিকে তেওঁলোকে মিছৰ দেশৰ পৰা কেনেকৈ ওলাই আহিলে? প্ৰথম সন্তানটি মৰি পিনি ইজিপ্ত, দে কাম আউট ফ্ৰম দ্য ইজিপ্ত, ইজৰাইলাইট এভৰি ফাৰ্ষ্ট বৰ্ণ কিল, প্ৰত্যেকটি প্ৰথম সন্তানক ঈশ্বৰে নিধন কৰিলে মিছৰীয়াবিলাকৰ। তাৰপিছত তেওঁলোকক ঈশ্বৰে মাটি উলিয়ালে, আৰু তাৰপিছত তেওঁলোকে শুকান ভূমিয়েদি পাৰ কৰা দি সাগৰটো পাৰ কৰালে, লুইত সাগৰ, ৰেড চি ক্ৰছিং, ৰেড চি ক্ৰছিং কৰি লুইত সাগৰ পাৰ কৰিলে। তাৰপিছত ঈশ্বৰে তেওঁলোকক 40 বছৰ অৰণ্যত চলালে, God leaded them 40 years in wilderness. He leaded me. Teo muk solai. Ishore 40ta bosor solale. 40ta bosore Ishore kula koi bukusat nisile. Ki amazing, ki asorit. Maak bape kor baby bilake etia kulat thake. Eyate karobar baby ache neki? Bukusal loy maak e bape ke hodai kula. Poriyalor mane kula. Ishore kula dhuti paisene apuni? হয়তো আপুনি বিশ্বাস নকৰিব পাৰে, মোৰ জীৱনটো মই যেতিয়া ঘূৰি চাওঁ,
ও ও দেখা পোৱাৰ পৰা ঈশ্বৰে কেতিয়া মাতিলে, অ আজিলৈকে মই কেনেকৈ জীয়াই আছো? একমাত্ৰ ঈশ্বৰৰ বুকুচাত পৌলে কৈছে, ঈশ্বৰৰ কোলাৰ লোৱাৰ কাৰণে মই আছো, যি হৈছো তেওঁৰ অনুগ্ৰহৰ কাৰণে হৈছো। প্ৰথম কৰিন্থীয়া 15:10 পৌলে কৈছে, মই যি হৈছো ঈশ্বৰৰ অনুগ্ৰহৰ দ্বাৰা হৈছো। ঈশ্বৰে 40 বছৰ অৰণ্যত ইজৰাইলক কোলাকৈ বুকুচাল লৈ গৈছিলে। সেই 40 বছৰটো কি বুজায়? এই আমাৰ খ্ৰীষ্টান জীৱনৰ এই জগতৰ দুখ কষ্টৰ জীৱনটোক বুজায় এই 40 বছৰটো। বৰ্তমান যিটো আমাৰ দুখ কষ্টৰে ভৰা এই জীৱন এটা আছে, 40 মানে এই জগতটোক বুজায়, এই জগতৰ নাম্বাৰ 44 মানে জগত। গতিকে আমি এই ইজৰাইলৰ 40 বছৰ, যেনেকৈ ইজৰাইলৰ ঈশ্বৰে কোলাত অৰণ্যত চলাই নিছিলে, বৰ্ণ এগেইন হোৱাৰ পিছত, চেলিব্ৰেশ্যন হোৱাৰ পিছত, পৰিত্ৰাণ উদ্ধাৰ পোৱাৰ পিছত যি দুখ কষ্টৰে ভৰা জীৱন এটা আছে সেই জীৱনটোক বুজায়। কিন্তু দুখ কষ্ট ভৰা হয়, কিন্তু মই ঈশ্বৰৰ বুকুচাত উঠি আছো, ঈশ্বৰৰ কোলাত উঠি আছো। কিন্তু এইটো নহয় যে দুখ কষ্ট নাই, বিপদ নাই। দাউদে কৈছে, মোৰ বিপদ আছে চাৰিওফালৰ, মৃত্যু ছায়ে উপত্যকা দি মই চলিলেও কোনো আপদলৈ ভয় নকৰোঁ, ঈশ্বৰে মোক বুকুচাত লৈ আছে। কিন্তু শত্ৰুৱে মোক কাঢ়িব বিচাৰে, কেতিয়াবা ঠেলি পিনি পেলাবও বিচাৰে মোক মাকৰ বাপেকৰ বুকুচাৰ পৰা, বেবীটো। কিন্তু মই ভয় নকৰোঁ, কাৰণ ঈশ্বৰ মোৰ কোনো বিপদ হ'ব নিদিয়ে। বিপদৰ আশে পাশে আছোঁ, কিন্তু ঈশ্বৰে মোক বিপদত পেলাই নিদিয়ে, কাৰণ ঈশ্বৰ মোৰ কোলাত লৈ আছে, ঈশ্বৰে মোক বুকুচাত দাঙিছে। 40 বছৰ মুচিয়ে তেওঁলোকক চলাই নিছিলে, 40 বছৰ মুচিৰ যোগেদি, নহয়নে? মুচিয়ে অৰণ্যত আগে আগে গৈ ৰাইজক আগুৱাই নিছিলে, আগৰুৱা নেতৃত্ব দিছিলে মুচি। তেনেকৈ ঈশ্বৰে এতিয়া মণ্ডলীক যীশুৰ যোগেদি চলায়। এতিয়া যীশু আগে পিছে, আমাৰ সদায় আগে পিছে আছে। জিজাছ ক্ৰাইষ্ট ইজ লিডিং দ্য চাৰ্চ। যীশুখ্ৰীষ্ট আমাৰ মেৰৰ হৰ্চৰকীয়া, যিহুৱা আমাৰ ৰকীয়া, আমাৰ অভাৱ নহ'ব। তেওঁ মোক কোমলীয়া গাহনী পথাৰত খুৱায়, আৰু য'ত শান্তি আছে এনে পানীৰ কাষে কাষে মোক চলায়। তেওঁ মোৰ প্ৰাণ পুনৰাই সুস্থ কৰে, নিজ নামৰ নিমিত্তে তেওঁ মোক ধৰ্মপথত চলায়। এনেকৈ মই মৃত্যু ছায়াৰ উপত্যকা এদি চলিলেও কোনো আপদলৈ ভয় নকৰোঁ, কিন্তু তুমি মোৰ তুমি মোৰ মোৰ সংগত আছা, তোমাৰ লাকুতি আৰু লাটিয়ে মোক সান্ত্বনা দিয়ে। হয়, তুমি মোৰ শত্ৰুবোৰৰ হাক্যাতে মেজ সজাইছা, তুমি মোৰ মূৰ তেলেৰে তিয়াইছা, মোৰ প্ৰাণ পাত্ৰ উপচি পৰিছে। অৱশ্যে মংগল আৰু দয়া আয়ুবৰ সকলো কালত মোৰ পাছত যাওঁতা হ'ব, আৰু চিৰকাললৈকে মই যীহুৱাৰ গৃহত বাস কৰিবলৈ পাম। যীহুৱা মোৰ ৰখীয়া, যে যীশুখ্ৰীষ্টই তেওঁৰ মণ্ডলীক এতিয়া চলায়, যীশুৱে স্বৰ্গলৈ গৈ নোপোৱালৈকে আমাক চলাই নি থাকিব। আপুনি নিৰ্ভয় হওক, নিশ্চিন্ত থাকক। যীশুৱে আপোনাক সৎকাম আৰম্ভ কৰিলে, যীশুৱে আপোনাক উদ্ধাৰ কৰিছে, মৰি পিনি জি উঠি আপোনাক জীৱন দিছে, তেওঁ প্ৰতিজ্ঞা কৰিছে স্বৰ্গৰায়ুলৈ নোযোৱালৈকে তেওঁ আপোনাক থিৰে ৰাখিব, তেওঁ আপোনাক আগুৱাই লৈ যাব স্বৰ্গলৈ প্ৰৱেশ কৰালৈকে। পিতৃৰ গৃহত যেতিয়া প্ৰৱেশ কৰিব সেই দিনটোলৈকে যীশুৱে আপোনাক দেখাই লৈ যাব, স্বৰ্গলৈ লৈ আগুৱাই লৈ যাব ৰাস্তাটো। অৱশ্যে স্বৰ্গদূতটো আছে, কিন্তু যীশুৱে পবিত্ৰ আত্মাৰ যোগেদি আমাক চলাব। স্বৰ্গদূতে আশে পাশে আমাৰ লগত থাকিব, তেওঁ আমাক চলায়, তেওঁ আমাক ৰক্ষা, তেওঁ আমাৰ বাবে আছে, তেওঁ আমাৰ লগত থাকিব। গতিকে অকল স্বৰ্গতে ঈশ্বৰে আমাক চলায় নেকি? অঁ স্বৰ্গতে, স্বৰ্গত যামচোন, ঈশ্বৰে আমাক কেনেকৈ চলায় দেখা যাবচোন, স্বৰ্গদূতবিলাক দেখা পাম নহয়। এই পৃথিৱীটো ঈশ্বৰে আমাক চলায়, আমি কিয় গাওঁ, তেওঁ মোক চলায়, তেওঁ মোক চলায়, বাইবেলে কয় অ কেনে আনন্দৰ বিষয়, যি যি কৰোঁ বা থাকো যত ঈশ্বৰৰ হাতে চলায় মোক। আমি গীত গাওঁ, ঈশ্বৰৰ হাতে মোক চলায়, য'তে যাওঁ যিয়ে নকৰোঁ ঈশ্বৰৰ সন্তানক ঈশ্বৰে চলায়, এই বাইবেলে কৈছে, ঈশ্বৰে কৈছে। গতিকে অকল স্বৰ্গত নহয়, এই পৃথিৱীটো ঈশ্বৰে আমাক চলায়। যোহন আমি চাওঁ, যোহন 7:1, গস্পেল জন 7, যোহন 7:37, গস্পেল জন চেপ্টাৰ 7:37, 7:37 আমি একেলগে পঢ়িছোঁ, 37:39, 29 পদৰ 37 পদৰ পৰা 39 পদলৈ। পাছে পৰ্বৰ শেষদিনা অৰ্থাৎ প্ৰদান দিনা যীশুৱে তিয় হৈ বৰ মাতৰে ক'লে, কোনো মানুহৰ যদি পিয়া লাগে তেওঁ মোৰ ওচৰলৈ আহি পান কৰক,
যিকোনো মুঠ বিশ্বাস করে ধর্ম আছে কোয়ার দরে তেওঁ ভিতরের পৰা জীবনময় জ্বর নৈবু উলাই বই যাব। তেওঁ বিশ্বাস করাবিলাকে যে আত্মা পাব তার অর্থে তেওঁ এই কথা কলে, কিয়নো তেতিয়ালৈকে আত্মা দিয়া হোৱা নাছিল, কারণ তেতিয়ালৈকে যীশু মহিমা মানিত হোৱা নাই। বড় ইন্টারেস্টিং বাইবেল পদ, এই পর্বর দিন আসলে পর্ব প্রধান দিন, এই পর্ব মানে একচুয়ালি আসল পর্ব, এই টাবার্নাকল পজা পর্ব, পজা পর্ব। ইজরায়েলে পজা পর্ব কিয় পালন করে? ইজরায়েলের ঘাইকৈ কেবাটাও উৎসব আসলে পর্ব আসলে পরব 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 মানে তেওঁলোকে গাড়ি ঘোড়া সব নিজের নিজের জায়গা যাব, নিজের গাঁত যাব, সেলিব্রেট করব, পর্বটি পালন করব, সবে নিজের সিটিলে যাবগে, দৌড়ি যাব ইজরায়েল জেরুসালেম নিজের নিজের গাঁলে যাবগে বিহু পর্ব। এই পর্বটি আক পজা পর্ব, তম্বু পেন্ডেল বনোয়া পর্ব। চল্লিশটা বছর ঘর বান্ধিব দিয়া নাছিল, অরণ্য জঙ্গলে দিছে পেন্ডেল বনায় থাকিব দিছিলে, সেই পেন্ডেল বনোয়া দিনটি মনত পেলায় তেওঁলোকে। তার দ্বারা কি বুঝায়? আমি পৃথিবীর আলহী হয়, এই পৃথিবীর আমি আলহী, আসল ঘর ইয়াত নহয়। আমি পেন যিমা অট্টালিকা 120 তলা 30 তলা ওয়ার্ল্ড ট্রেড সেন্টারের দরে অট্টালিকা আমেরিকায় বনালেও পৃথিবীর আলহী হয় মানুষ, আশ্রয় নগর আসল আছে। এই জগতের মানুষ না জানে, কিন্তু আসল ঘর উপর আছে আমার ঘর। যীশুয়ে কৈছে মূল পিতৃ ঘর অনেক থকা ঠাই আছে, না থাকলে মই কলোহেতেন, মই আগতীয়াকে ঠাই রেডি করবলে যাও, কিমান মার্বল পাত্র ধুনিয়া রুম লাগে তোমালোকৰ বাবে রেডি করিম এই ধুনিয়া স্বর্গটো। আর সেই স্বর্গরাজ্যের কথা ইয়াতে কইছিলে, এইখানে ইজরায়েলে তম্বু তরি তরি এই পৃথিবীর জীবন নির্বাহ করেছিল, পার্মানেন্ট ঘর বনোয়া নাছিল অরণ্য। ঠিক তেনেকা আমারও এই 40 বছর অরণ্য দুঃখর জীবনটি এতিয়া আমিও আরম্ভ করেছো, পরিত্রাণ পোৱাৰ লগে লগে, উদ্ধার পোৱাৰ লগে লগে। গতি প্রিয়সকল, এতিয়া আমি কৈছে ঈশ্বরে আমাক তেওঁলোকক এনেকৈ চলোৱাই নিব, এনেকৈ আগাত নিব। কিন্তু প্রশ্ন হৈছে ইয়াত কৈছে যীশুয়ে কিবা এটা ইম্পর্টেন্ট কথা চিঞৰি পিনি কৈছে, কি বুলি চিঞৰি কৈছে? যীশুয়ে বৰ মাতৰে চিঞৰি পিনি কলে, কোনো মানুহৰ যদি পিয়া লাগে তে মোৰ ওচৰলৈ আহি পান কৰক। পিয়া লাগিছে, পিয়া কি পিয়া লাগিছে আপোনাৰ? পিয়া বিরাট পিয়া লাগিছে, তীক্ষ্ণাতো হৈছে, বিরাট ভোক লাগিছে, বিরাট ভোক লাগিছে আজি, বিরাট কি ভোক লাগিছে আপোনাৰ? মানুহবিলাক ইমানেই ভোকাতুর, ইমানেই পিয়াতুর। যীশুয়ে কৈছে মতি 11:28 পদত, হে পরিশ্রান্ত আর ভারাক্রান্ত লোকসকল মোৰ ওচৰলৈ আহা। যীশুয়ে 55 কৈছে, হে ধন্য টকা লোক তুমিও আহা, যিয়ে তোমাক তৃপ্তি নিদিয়ে, যি খাই তোমার হেপা নপৰুৱাই কেতিয়াও তৃপ্ত নহয়, এনে বস্তুর প্রতি কিয় তুমি পরিশ্রম করা, কষ্ট করা, আর যি বস্তু সদায় থাকে আনন্দ করব, ফুর্তি করব, সেই বস্তুর প্রতি তোমার কিয় ইন্টারেস্ট নাই? পিয়া নাই, পিয়া ভোক, কিহর প্রতি ভোক মানুষের ইমান আজি? এই চারিওফালে ভোক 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 দৌড়ি আছে, গাড়ি মটরত, মেজিকত, রাস্তা, বাসত, কিহর ভোক তেওঁলোকৰ? কিহর ভোক? টাকা, টাকা, গছর এই কেটামান টাকার পাতর কারণে ভোক ভোক ভোক, মরি যাব সেই থাকার কারণে তেওঁলোকে ইমানেই ভোকাতুর, এইমানে তীক্ষ্ণাতুর, দে আর সো হাংরি, থার্সটি ফর মানি, মানি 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 মানি, টাকা টাকা টাকা, এই মেজিক লাইন লাইন অটোত গাড়ির টাকা, হয়তো কারোবার এতিয়াও টাকার প্রতি চিন্তা হয়ে আছে চাগে, ইমানে ভূত তার, ইমানে পিয়া। গতি ইমান টাকা আর্জিবলে বিচারে, ইমান দৌড়িব, গোটেই জিন্দগি টাকা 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 দৌড়িব, সেই টাকার কারণে মরিব, সেই টাকার কারণে বিচারিব। কিন্তু টাকায় কেতিয়াও শান্তি নিদিয়ে, তৃপ্ত নপলায়, টাকা সন্তুষ্ট কেতিয়াও তেওঁলোকক দিব নোৱাৰে। সেই গাড়ি মেজিকল সূতা টাকা টাকা বুলি দেই দৌড়া মানুহ সুধিছো, টাকায় তৃপ্তি দিছেনে? নিদিয়ে, টাকায় শান্তি নিদিয়ে কয়ে। উপদেশক 5:10 সলোমনে কি কৈছে? যি মানুহ টাকা ভাল পায়, যি মানে ইনকাম ভাল পায়, চাকরি পায়, দরমা ভাল পায়, যিমানে বাড়ি গলেও তার কেতিয়াও তৃপ্তি নপলুয়ায়, কেতিয়াও নুজুরে। টাকায় মানুষ কেতিয়াও তৃপ্ত নিদিয়ে, টাকায় মানুষ স্যাটিসফ্যাকশন কেতিয়াও ফুল স্যাটিসফ্যাকশন দিব নোৱাৰে। কে তথাপিও মানুষ টাকা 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 দিন রাত টাকা, সেই টাকার পিছত দৌড়িতে দৌড়িতে তেওঁলোকে সেই টাকাতে মরি যায়। আকো কিয় মরে? সন্তুষ্ট নোপোৱা কারণ, নুজুরা কারণ। যি মানুহ রূপ ভাল পায় তেওঁ রূপত তৃপ্ত নহয়, যি মানুহ আয়ত ভাল পায় আয় বাড়িলেও তেওঁ সুখী নহয়, নুজুরে কেতিয়াও। মাকৰ গৰ্ভৰ পৰা যেনেকৈ বেবী এটা বিবস্ত্ৰকে আহিছে, যোৱা দিনা লেং থাকে যাবগে বেবীটো, বাপেকে গতি দিয়াও লৈ যাব নোৱাৰে, পুতেকে গতি দিয়াও লৈ যাব নোৱাৰিব। মানুহ টাকা টাকা টাকা, ইমান টাকা, নুজুৰে নুজুৰে, ইমান ভোক,
ইমান ভোক, গতিকে আপুনি টকাৰে সুখী হ'ব পাৰিবনে? ডেইলি কিমান টকা লাগে, টাকা কিমান লাগে? এক চুচকেচ, এটা চুচকেচ, একটা চুচকেচত টাকা ভৰ্তিকে দিলে দেখা পালে হাৰ্ট এটেকৈ মৰিয়ে থাকিল মানুহটো। ইমানগাল টকা দেখা পালে কেতিয়াবা বহুত মানুহ মৰিয়ে যায়। টাকাই আপোনাক ৰিয়েলি সুখী দিব ভাবে নেকি? টাকা পালে আপুনি ছেটিছফাই হ'ব, সুখী হ'ব? কিমান লাগে আপোনাক টাকা? গতিকে মানুহ কিয় সুখী নহয়, কিয় আনন্দ নহয়, কিয় ফূৰ্তি নহয় প্ৰভু? তেওঁলোকে এনেকুৱা ধৰণে সুখী নহয়। গতিকে মানুহ তীক্ষ্ণাটোৰ মানুহ, ভোকাটোৰ মানুহ, মোৰ ওচৰলৈ আহা। কেইজন মানুহ সত্যৰ কাৰণে ভোক পিয়া আছে, ধাৰ্মিকতাৰ কাৰণে কেইজন মানুহ ভোক পিয়া আছে, তেওঁলোকে কাগজৰ এই কেইটামান পইচা পাতৰ কাৰণে ভোক লাগি আছে, ভোক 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 ভাত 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 ভোক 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 এই ঠিকছে খালে মাছ মাংস ভাত, চাৰি ঘণ্টাৰ পিছত গলি গ'ল হজম হয়, আকৌ ভোক, আকৌ ভোক, আকৌ খালোঁ, আকৌ চাৰি ঘণ্টাৰ পিছত হজম হৈ গ'ল, আকৌ ভোক লাগিছে, কেতিয়াও তৃপ্তি নুগুছে তেওঁলোকৰ। এই পৃথিৱীৰ বস্তুটো তেনেকুৱা হয় প্ৰিয়সকল, চব বস্তুৱে তেনেকুৱা হয়, এই সংসাৰৰ দুদিনীয়া বস্তুটো। ঈশ্বৰে আমাক তেনেকুৱা বস্তু দিব বিচাৰিছে নেকি? কণ্টিকীয়া কাগজৰ পাত্তা জোহন চাৰিয়ে দায়, জোহন চাৰিয়ে দায়, ঈশ্বৰে মানুহক কি দিব বিচাৰিছে? অনন্ত জীৱন, চিৰকলীয়া, পাৰ্মানেণ্ট, গ্লৰিয়াছ থিং। কিন্তু বিশ্বাস নকৰিলে এইবিলাক দেখা নাপাব, আপুনি আত্মিক দৃষ্টিৰে চাব লাগিব এইটো। আপুনি বিশ্বাস নকৰিলে এইবিলাক বস্তু দেখা নাপায়, কাৰণ এইটো বস্তু অদৃশ্য কিন্তু অনন্তকলীয়া। জোহন চাৰিয়ে দায়, গছপেল জন চেপ্টাৰ ফ'ৰ থাৰ্টিন, গছপেল জন চেপ্টাৰ ফ'ৰ থাৰ্টিন, তেৰ পদ, চাৰিৰে তেৰ পদ। যীশুৱে উত্তৰ দি তেওঁক ক'লে, তাইক ক'লে, এই পানী কোৱা প্ৰতিজনৰ আকৌ পিয়া লাগিব, এই পানী কোৱা প্ৰত্যেকজনৰ আকৌ পিয়া লাগিব, পিয়া পিয়া পিয়া। তাৰপিছত চৌধ পদত কৈছে, পোন্ধৰ পদত, সেই তিৰোতাই তেওঁক ক'লে, ষোল্ল পদত, ষোল্লৰ পৰা ওঠৰ পদলৈ, তাতে যীশুৱে তেওঁক ক'লে, যোৱা তোমাৰ স্বামীক ইয়ালৈ মাতি আনাগৈ। সেই তিৰোতাই উত্তৰ দি তেওঁক ক'লে, মোৰ স্বামী নাই, মোৰ হাজবেণ্ড নাই। যীশুৱে তেওঁক ক'লে, তুমি মোৰ স্বামী নাই এই কথা সঁচা কথা ক'লা, কিয়নো তোমাৰ স্বামী পাঁচজন হৈ গ'ল, হাজবেণ্ড পাঁচজন বদলি কৰিলা, আৰু এতিয়া যিজন আছে তেওঁ তোমাৰ স্বামী নহয়, সেইটো বেলেগ এজনৰ স্বামী হয়, এইটো সঁচা কথা ক'লা। গতিকে মানুহ কিবা এটাৰ কাৰণে বলিয়া, কিবা এটাৰ কাৰণে ভোকাটোৰ সত্যৰ কাৰণে কেইজন বলিয়া আছে। পৌলক এজন বিচাৰকে কৈছিলে, পৌল তুমি যীশুৰ কাৰণে বলিয়া, কিন্তু এই তিৰোতাগৰাকী মতা মানুহৰ কাৰণে বলিয়া। এই তিৰোতাগৰাকী ইয়াত যিটো কৈছে, কিছুমান মানুহ টাকাৰ কাৰণে বলিয়া, টাকা টাকা, কিছুমান মানুহ আকৌ দুইদিনীয়া সংসাৰ মান সন্মানৰ কাৰণে বলিয়া। এই জগতত দুইদিনীয়া মান সন্মান ক'ৰ পৰা পাম, মানুহে প্ৰশংসা কৰক, সমাজে অলপ ভাল বুলি কওক, সেইটোৰ প্ৰতি বলিয়া দৌৰি আছে, আৰু নাপায় পিছত ছুইচাইড কৰেগৈ, তাৰপিছত বিচাৰোঁতে বিচাৰোঁতে। গতিকে এইধৰণে মানুহ তৃপ্ত নহয়, তেওঁলোকে কেতিয়াও সন্তুষ্টি নহয়, কিছুমান মানুহ এনেকৈ বলিয়া হয়। ইয়াতে এগৰাকী তিৰোতাৰ কথা কৈছে, সমৰিতান তিৰোতা, এই এনেকুৱা মানুহবিলাকে ছেটিছফেকশ্যন বিচাৰে, ছেক্সুৱেল ডিজায়াৰ, যৌন ইচ্ছাৰে তেওঁলোকে সন্তুষ্ট পাব বিচাৰিছে। এই তিৰোতাগৰাকী ছেক্সুৱেল ডিজায়াৰে সন্তুষ্ট, সুখী হ'ব বিচাৰিছে, তৃপ্ত হ'বলৈ বিচাৰিছে। পাঁচজনৰ লগত বিয়া পাতিছে, ছয়জন হাজবেণ্ড হ'ল, তাই আৰু বিয়া পাতিব বিচাৰি আছে আৰু বেলেগৰ লগত। যীশুৱে ঈশ্বৰৰ কাৰণে চিনি পাইছে, তুমি যাৰ লগত আছে এইটো তোমাৰে নহয়। গতিকে এইধৰণে মানুহ পৃথিৱীত ছেটিছফেকশ্যন বিচাৰে, শান্তি বিচাৰে, মানুহে ছেটিছফাই হ'ব বিচাৰে বিভিন্ন বস্তুৰে, তেওঁলোকে বিচাৰে। সম পিপুল ট্ৰাই টু ছেটিছফাই উইথ ফেম এণ্ড গ্লৰি, এই জগতৰ সন্মান গৌৰৱ, কিছুমানে যৌনতা ছেক্সুৱেল, কিছুমানে টাকা, বিৰাট ভোক পিয়া আছে এইবিলাক বস্তুৰ প্ৰতি, কিছুমানে আকৌ দুইদিনীয়া মান সন্মান, বিৰাট মান সন্মানৰ প্ৰতি চেঞ্চিটিভ, এই জগতৰ মানুহৰ সন্মান লাগে তেওঁলোকক, সমাজৰ সন্মান লাগে এই জগতৰ দুইদিনীয়া, তাৰ কাৰণে তেওঁলোকে বলিয়া হৈ মৰিবলৈও ৰেডি আছে, আৰু তেওঁলোকে বিচাৰে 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 বিচাৰে, কিন্তু শেষত গৈ মূৰকত বিচাৰি বিচাৰি লাষ্টত বিতৃষ্ণা, অতৃপ্ত, অসন্তুষ্টিৰে জীৱনটো বেজাৰ আৰু দুখেৰে সমাপ্ত কৰেগৈ, দুখেৰে সমাপ্ত কৰে। হয়, বহুত মানুহ তেনেকুৱাই, বহুতো সমাজত দেখিছোঁ, দৌৰে সন্মানৰ পিছত, টাকাৰ পিছত, যৌনতাৰ পিছত, সন্মানৰ পিছত, যকস্যা, খেলা ধূলা, স্পৰ্ট, জগতৰ মান সন্মানৰ পিছত, লাষ্টত মই দেখা পাওঁ
বেজাৰ আৰু দুখেৰে জীৱনটো শেষ কৰিলেগে তেওঁ। বহুত মানুহ তেনেকুৱা ঈশ্বৰৰ আগত কৈছে। গতিকে ঈশ্বৰে আমাক কি বস্তু দিব বিচাৰিছে? সন্তুষ্টি, সুখ, আনন্দ, তৃপ্তি, ৰিয়েল তৃপ্তি, সঁচা আনন্দ। তেওঁ আমাৰ সৃষ্টিকৰ্তা, দেউতা হয়। বাপেকে নিজৰ সন্তানক পিঠা খুজিলে হাত দিবনে, কণী খুজিলে কেঁকুৰা বিচাৰ দিবনে? যীশুৱে কৈছে লোক 11:10, তোমালোকে ভাল বস্তু খুজিব জানিলে তোমালোকৰ পিতৃবিলাকে মা দেউতা হৈ জানা, তেন্তে মই ঈশ্বৰ হৈ সৃষ্টিকৰ্তা হৈ তোমালোকক পবিত্ৰ আত্মা দিবলৈ নাজানেনে? তোমালোকক কি লাগে মই তাক নাজানোনে? মানুহক কি লাগে আজি? জোহন 14 আমি চাওঁ, জোহন চেপ্টাৰ 14:27, 27 পদ, জন চেপ্টাৰ 14:27, মই তোমালোকক শান্তি এৰি যাওঁ, মোৰ শান্তি তোমালোকক দিওঁ, জগতে যেনেকৈ দিয়ে মই তেনেকৈ নিদিওঁ, তোমালোকৰ হৃদয় ব্যাকুল নহওক আৰু ভয়াতুৰো নহওক। এই কথাটো আপুনি মেডিটেট কৰিব, ধ্যান কৰিব মাজে সময়ে। মই মাজে সময়ে ধ্যান কৰোঁ, বাইবেল পঢ়ি থাকোঁ এইবিলাক পদ। মই তোমালোকক শান্তি এৰি দিওঁ, মই তোমালোকক মোৰ শান্তি এৰি দিওঁ, মোৰ শান্তি তোমালোকলৈ মই দিওঁ, মোৰ শান্তি তোমালোকলৈ দিওঁ। মোৰ যীশুৰ শান্তি, টাকা পইচাৰ শান্তি নহয়, গাড়ী মটৰৰ শান্তি নহয়, মান সন্মানৰ শান্তি নহয়, কিবা এটা বস্তুৰ শান্তি নহয়। যীশুৱে কৈছে মোৰ শান্তি মই তোমালোকক দিওঁ, মোৰ শান্তি। সেই শান্তি কাৰ? যীশুৰ শান্তি। মই মোৰ শান্তি তোমালোকক এৰি দিওঁ, মোৰ মা শান্তি মই তোমালোকক দিওঁ। ভয়াতুৰ নহবা, পাগলা নহবা, চিন্তা কৰি, ইমান চিন্তা কৰি ভয়াতুৰ পাগলামি নহবা, বৰবকামি নকৰিবা। মই মোৰ শান্তি তোমালোকক দিওঁ, মোৰ শান্তি মই তোমালোকক দিওঁ। কিয়? আপুনি ঈশ্বৰৰ স্পেচিয়েল সন্তান হয়, আপুনি মোৰ ঈশ্বৰৰ মানুহ হয়। এই জগতৰ সেই দৌৰি পুৰা মানুহবিলাক ঈশ্বৰৰ মানুহ নহয়, তেওঁলোক এই জগতৰ অধিপতিৰ হয়। তেওঁলোক ঈশ্বৰক সেৱা নকৰে, তেওঁলোকক ঈশ্বৰে দৰকাৰ নাই চিন্তা কৰিবলৈ। কিন্তু ঈশ্বৰৰ লোকক ঈশ্বৰে চিন্তা কৰে, আপুনি ঈশ্বৰৰ মানুহ, মই ঈশ্বৰৰ মানুহ। যীশু মৃত্যু হৈ জীৱন দি আপোনাক মোক ঈশ্বৰে উদ্ধাৰ কৰিছে। ঈশ্বৰে আপোনাক অশান্তিত থাকিব বিচাৰে নেকি? শান্তি দিব বিচাৰিছে, শান্তিৰে ৰাখিব বিচাৰে। কিন্তু আপুনি শান্তি বিচাৰিছে বেলেগ জেগাত, অ' শান্তি শান্তি শান্তি, টাকা টাকা টাকা, অ' শান্তি সন্মান সন্মান, বেলেগ বেলেগ বস্তু বিচাৰি আছে। আৰু নাপায় মূৰকত গৈ বোলে আকৌ আহেগৈ ঈশ্বৰৰ ওচৰলৈ। শান্তি ক'ত বিচাৰিব, শান্তি ক'ত পাব? এতিয়া শান্তিটো ক'ত পাম সেইটোৱেতো চিন্তা কৰিছোঁ, শান্তি ক'ত পাম? শান্তি শান্তি শান্তি, আনন্দ আনন্দ, এই জগতত শান্তি লাগে, শান্তি লাগে, আন্দোলন কৰে, প্ৰতিবাদ কৰে শান্তি। এইকাৰণে মোৰ জীৱনত যিয়ে নঘটক, নো মেটাৰ হোৱাট হেপেন টু মি, ৰাইট, নো মেটাৰ হোৱাট পিপুল ছে টু মি, মোৰ জীৱনত যিয়ে নঘটক, মানুহে মোক যিয়ে নকওক, মোৰ ভিতৰত শান্তি আছে, প্ৰভুৱে দিয়া শান্তি আছে, হয়নে নহয়? গতিকে প্ৰভুৱে কৈছে মানুহে মোক কিবা কিবি ক'ব পাৰে, মোৰ জীৱনত কিবা কিবি ঘটনা ঘটি থাকিব পাৰে, হ'ব দিয়ক, কিন্তু মোৰেই শান্তি আছে, আই হেভ দিছ জয়, মোৰেই আনন্দ আছে, অনন্ত কলীয়া শান্তি আনন্দ, মই মোৰ শান্তি তোমালোকক এৰি দিওঁ, মোৰ শান্তি মই তোমালোকক দিওঁ, প্ৰভুৱে দিয়া শান্তি আনন্দ মোৰ আছে, তুমি যিয়ে নোকোৱা মোক, তুমি মোক যিয়ে নাপাবা, মোৰ শান্তি মই তোমাক দিওঁ, প্ৰভুৱে কৈছে মোৰ শান্তি মই তোমালোকক দিওঁ। গতিকে আই হেভ দিছ জয়, এটাৰনেল জয়, পিচ মোৰ অন্তৰত আছে। এই গতিকে কোনেও এই শান্তি আনন্দ মোৰ পৰা কাঢ়িব নোৱাৰে, নো ওৱান কেন স্নেচ দেম আউট অফ ফ্ৰম মাই হাৰ্ট, মোৰ জীৱনৰ পৰা কোনেও কাৰো সাধ্য নাই কাঢ়ি লৈ যাব পৰা, প্ৰভুৰ পৰা মোৰ যি শান্তি আছে, আনন্দ আছে, সুখ আছে, প্ৰভুৰ শান্তি আনন্দ। গতিকে যীশুৱে শিষ্যবিলাকক কৈছিলে আত্মাবিলাক তোমালোকৰ বকীবোৰ আছে, সেইকাৰণে আনন্দ নকৰিবা। অ, ঈশ্বৰবিলাকে কৈছিলে আমি প্ৰচাৰ কৰোঁ, ছেমিনাৰ কৰোঁ, বহুত আত্মা আমাৰ ওচৰত আহি যায়, বহুত ভাল লাগিছে, ফূৰ্তি লাগিছে, তাৰ বাবে আনন্দ নকৰিবা, তোমালোকৰ নাম স্বৰ্গৰাজ্যত যি লিখা আছে তাৰ কাৰণেহে আনন্দ কৰা। স্বৰ্গৰাজ্যত তোমালোকৰ নাম, তোমালোক যে স্বৰ্গৰাজ্যৰ সন্তান হয়, এই পৃথিৱীৰ মানুহ নহয় তোমালোক, আহি থকা ভৱিষ্যত ধুনীয়া এখন
ৰাইজৰ সন্তান হয় তোমালোক, সেইকাৰণে আনন্দ কৰা, ফূৰ্তি কৰা। গতিকে এই আনন্দ শান্তিৰ লগত কি আপুনি যোগ দিব পাৰে? এই প্ৰভুৰ শান্তি আনন্দৰ লগত কি বস্তু আপুনি যোগ দিব? হোৱাট কেন ইউ এড অন অন দিছ জয় এণ্ড পিচ? হোৱাট ইউ ৱান টু এড, হোৱাট কেন ইউ এড ইট অন দিছ জয়, অন দিছ জয়? এই প্ৰভুৰ পৰা পোৱা শান্তি আনন্দৰ লগত আপুনি কি বস্তু যোগ দিব বিচাৰে? আৰু কি লাগে, কি লাগে, কিহেৰে আপুনি যোগ দিব, কিহেৰে আপুনি বেলেগেৰে বিনিময় কৰিব? প্ৰিয়সকল, সেইকাৰণে একো বস্তুৰে আপুনি যোগ দিব নোৱাৰে প্ৰভুৰ পৰা পোৱা শান্তি আনন্দৰ লগত। হয় আপুনি বিচাৰিছে শান্তি, ভাবিছে অলপমান টকা গৰম কৰি লওঁ, ভাল মোবাইল এটা কিনি লওঁ, অলপমান টকা পইচা গতি লওঁ, ভাল ঘৰ এটা বনাই লওঁ, আপুনি ভাবিব পাৰে সেইটো শান্তি বুলি। কিন্তু সেই শান্তি আনন্দত মজাৰ লগত, প্ৰভুৰ শান্তি আনন্দৰ লগত তুলনা নাহে। সেইটো টেম্পৰাৰী, কণ্টেকীয়া বস্তু। নতুন বাইক এখন কিনি লওঁ, হ'ব পাৰে কেইদিনমান মস্তি লাগিব পাৰে, কিন্তু প্ৰভুৰ শান্তি আনন্দৰ লগত সেইটো তুলনা নাহে। হয়নে নহয় প্ৰিয়সকল? একো বস্তুৱে আপুনি মই প্ৰভুৰ লগত তুলনা কৰিব নোৱাৰি, প্ৰভুৰ শান্তিৰ লগত। খ্ৰীষ্টিয়ানে এইকাৰণে আনন্দ শান্তি যদি বেলেগ জেগাত বিচাৰে, সন্তুষ্টি তৃপ্তি যদি অন্য যদি জেগাত বিচাৰে, তেতিয়াহ'লে কি হ'ব খ্ৰীষ্টিয়ানে? অ' তেতিয়াহ'লে ক'ৰ পৰা মই সেই সন্তুষ্টি আনন্দ বিচাৰিম? ক'ৰ পাব খ্ৰীষ্টিয়ানৰ শান্তি আনন্দ? খ্ৰীষ্টিয়ানৰ শান্তি আনন্দ অঁ শান্তি লাগে, শান্তি লাগে, শান্তি শান্তি। অঁ বহুত মানুহ শান্তি বিচাৰি কিবা কিবি কৰে নহয় জানো? কালি মই বেপাৰ কৰিম, কিবা এটা কৰিম, আৰ্জি লওঁ, টকা পইচা গতি লওঁ, সেইটো কৰি লওঁ, সেইটো কৰি লওঁ, শান্তি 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 শান্তি। তেওঁলোকে খ্ৰীষ্টিয়ানে যদি ক'ৰ পৰা পাব সেই শান্তি আনন্দ, ক'ৰ পৰা পাব সুখটো? অঁ কিছুমানে কয় মোৰ টকা নাই, অ' আই হেভ ন' মানি, মোৰ ঘৰ নাই, মোৰ ভাল কাপোৰ নাই, মোৰ জোতা নাই, চেণ্ডেল নাই, মই কি কৰিম, মই কি কৰিম, মোৰ শান্তি নাই, মোৰ শান্তি নাই, মোৰ অশান্তি, মোৰ অশান্তি। তেনেকুৱা কা ফুৰুকালি জীৱন যাপন কৰিব নালাগে ঈশ্বৰৰ মানুহে। সেইটো কা ফুৰুকালি, কাৱাৰ্ণি, ভয়াতৰ মানুহ তেওঁ। তেওঁ চব ঈশ্বৰৰ প্ৰেম আৰু ঈশ্বৰৰ চব ৰাইজৰ প্ৰতি তেওঁ এতিয়া বিশ্বাস কৰিব পৰা, তেওঁ আনন্দ শান্তি হেৰুৱাই পেলাইছে। সেইকাৰণে কিবা এটা বস্তুৰ কাৰণে আপুনি ঈশ্বৰৰ পৰা পোৱা পৰিত্ৰাণৰ শান্তি আনন্দ হেৰাই নেপেলাব। যি পৰিত্ৰাণৰ শান্তি আছে, আনন্দ আছে, ডন লুচিত হেৰাই নিদিব এইটো কিবা এটা পৃথিৱীৰ বস্তুৰ লগত নাই কাৰণে। হয় প্ৰিয়সকল, আমি চাওঁ ৰোমিয়া চৌধুৰীদাই, ৰোমিয়া চৌধুৰীদাই, ৰোমিয়া চৌধুৰীদাই। গতিকে আমাৰ শান্তি আনন্দ কি বস্তুৰ লগত এই পৃথিৱীৰ বস্তুৰে নি যাব পাৰে? ৰোমান চেপ্টাৰ ফৰ্টিন, ৰোমান চেপ্টাৰ ফৰ্টিন সতেরো পদ, ফোরটিন সতেরো, রোমিয়া চৌধুরীদায় সতেরো পদ। আহক আমি একেলগে পড়ছো রোমিয়া চৌধুরীদায় সতেরো পদ। এই কিয়নো ভোজন বা পান করা করা ঈশ্বরের রাইজ নহয়, কিন্তু ধার্মিকতা, শান্তি আর পবিত্র আত্মার আনন্দ, এইবুরে ঈশ্বরের রাইজর হার। ধার্মিকতা, শান্তি আর পবিত্র আত্মার আনন্দ ঈশ্বরের রাইজর হার। প্রিয়কল, ঈশ্বৰৰ ৰাইজ হাৰ ক'ত আছে এতিয়া? ঈশ্বৰৰ ৰাইজ, যি ঈশ্বৰৰ ৰাইজ মোৰ পৰা বহুত দূৰত আছিলে, আগতে বহুত দূৰ, মাইলছ দূৰত আছিলে, সেই ঈশ্বৰৰ ৰাইজ মোৰ অন্তৰত সোমাল, মোৰ ভিতৰত, মোৰ ভিতৰত আছে এতিয়া। ঈশ্বৰৰ ৰাইজত সৌতাত সৌতাত বুলি নক'বা, ঈশ্বৰৰ ৰাইজ প্ৰথমতে তোমালোকৰ হৃদয়ত গঠন হ'ব লাগে, ঈশ্বৰৰ ৰাইজ তোমালোকৰ অন্তৰত হ'ব লাগে প্ৰথমতে, লোক সূত্ৰদায়ে কৈছে। গতিকে ঈশ্বৰৰ ৰাইজ এতিয়া যিটো ওপৰত আছে স্বৰ্গত, সেই স্বৰ্গৰাইজৰ ব্ৰাঞ্চ অফিচটো মোৰ ইয়াতেই উদ্বোধন কৰিলে পৰিত্ৰাণৰ পোৱা দিনাখন। হেড অফিচ দিল্লীত আছে, আমেৰিকাত আছে, ব্ৰাঞ্চ অফিচ গুৱাহাটীত খুলিছে এম এ। স্বৰ্গৰাইজত হেড অফিচটো আছে, ব্ৰাঞ্চ অফিচ এটা মোৰ ঈশ্বৰত, মোৰ অন্তৰত, মোৰ হৃদয়ত আছে স্বৰ্গৰ ব্ৰাঞ্চ অফিচটো, শাখা কাৰ্যালয়টো, স্বৰ্গৰাইজৰ শাখা কাৰ্যালয়টো মোৰ ভিতৰত অলৰেডি বনালে। আচৰিটো হেড অফিচটো আছে যে ওপৰত, এদিন যামগৈ হেড অফিচলৈ মই, হয়নে নহয়? গতিকে স্বৰ্গৰাইজৰ শান্তি আনন্দ সুখ সেই ধুনীয়া হেড অফিচৰ যিটো গুগলছৰ যিটো আমেৰিকাৰ অফিচ আছে, গুগলছ, গুগলছ কিমান ধুনীয়া আপুনি ভাবিব নোৱাৰে। এদিন মই চাইছিলোঁ গুগলছৰ অফিচ,
আমার কি অফিসে তুলনা করব পারিব, কোনো ইন্ডিয়ার অফিসে তুলনা নহয়, গুগল সর্জিত কার্যালয় আছে আমেরিকাত, হেড অফিস ব্রাঞ্চ অফিসের কথা কোয়া নাই, গতি যাই নহে গুগলসর ব্রাঞ্চ অফিস বিলাকেও অলমান কানেক্টেড হয়ে গুগলসর হেড অফিসের লগত অলমান নিজকে সন্তুষ্ট হবে ভাল পায়। ঠিক তেনেকে স্বর্গরাজ্যের হেড অফিস আর তার ব্রাঞ্চ এটা মোক দিয়া হল, মোর অন্তরত আছেই। এই কারণে ঈশ্বরের রাইজ ভোজন বা পান বা সেই তো নহয়, ঈশ্বরের রাইজ কত হয় ধার্মিকতা, ধার্মিকতা আর কি শান্তি আর পবিত্র আত্মার আনন্দ, দ্য জয় অফ হোলি স্পিরিট, জয় অফ হোলি স্পিরিট, ঈশ্বরের রাইজে শান্তি আনন্দ। গতি খ্রিস্টানে কত বিচারিব শান্তি আনন্দ, কত বিচারিব, কত পাম, প্রে কেন আই গট দিস পিস জয়, কত যাম, কত যাম, কত বিচারি যাম, ও আজি বিচারিয়ে যাওঁচোন, আর এই গির্জার পিছনে মই বিচারিব যাম শান্তি আনন্দ, তো কত যাম, এই তার বরকি মারিব যাম, তাতে পাম নেকি, কত পাব খ্রিস্টানে শান্তি আনন্দ। হয় প্রিয়কল লুক চাও সেভেন্টিন, লুক সেভেন্টিন, লুক সেভেন্টিন, লুক সেভেন্টিন, লুক সতেরো এদায়, লুক সেভেন্টিন সতেরো এদায় বিশ একুশ পদ, বিশ একুশ পদ, লুক সেভেন্টিন সেভেন্টিন টুয়েন্টি এন্ড টুয়েন্টি ওয়ান, লুক সেভেন্টিন সতেরো এদায় বিশ একুশ পদ, ঈশ্বরের রাইজ একুশ পদের উপর একুশ বাইশ পদ, ঈশ্বরের রাইজ দৃশ্যরূপে নাহে, ইয়াত বা সৌকিনীত চোয়া এনে কথা নকব, কিয়নো চোয়া ঈশ্বরের রাইজ তোমালোকর ভিতরতে আছে, ঈশ্বরের রাইজ তোমালোকর ভিতরতে আছে, মানে মাত্র একুশ পদ পড়িল, গতি ঈশ্বরের রাইজ তোমালোকর ভিতরতে আছে, ব্রাঞ্চ অফিস অলরেডি ঈশ্বরের রাইজ আমার অন্তর দিয়া হল, গতি ঈশ্বরের রাইজ কত বিচারিম, বরশী বাবলে যাও নেকি দীপর বিলত, হৌ রানী বজাৰত শান্তি পাম নেকি, হৌ তাত কিবা এটা করলে মই ঈশ্বরের রাইজত শান্তি সুখটো পাম নেকি, বহুতে বিচারি ফুড়ে, অহ কবাত কিবা এটা বিচার নেকি, নাই নাই নাই, ঈশ্বরের রাইজ তোমালোকর অন্তরতে আছে, প্রভুর লগত কানেক্টিভিটি, প্রভুর লগত যোগাযোগ স্থাপন করলে ঈশ্বরের রাইজ শান্তি আনন্দ মস্তি হয়ে পড়ে। গতি এটা আমি চাও হোক ঈশ্বরের রাইজর সেই নিগুড় যুক্ত শান্ত আমার লগত আছে, ঈশ্বরে আমাক যুক্ত দিছে আমি তারে আগবাড়ি যাও। এই কারণে কিছুমান খ্রিস্টিয়ানে, সম খ্রিস্টিয়ান আর সো মাছ ডিপ্রেস, কিছুমান খ্রিস্টিয়ানে ইমানে ভাগরি গৈছে, ইমানে ভাগরুয়া, ইমানে চিন্তা, ইমানে হতাশ নিরাশ শেষ, চিন্তা করে করে মন ভাগি ছিগি একুয়ে নাই, কিছুমান খ্রিস্টান আছে কিবা একটা বস্তু অলপমান নোপা কারণে, লোক একুশ এদায় চৌত্রিশ পর যীশুয়ে কইছে তোমালোকে সাবধান হবা, জীবিকার চিন্তা মত্ততা অপরিমিত ভোজনের দ্বারাই তোমালোকর হৃদয় ভারগ্রস্ত নহক, তোমালোকর মন ভাগি যাব নিদিবা, পরিত্রাণের আনন্দ হেরাই নেপেলাবা, জয় অফ সেলিব্রেশন হেরাই নিদিবা, গতি কিছুমান খ্রিস্টানে অলপ কিবা একটা নাই কারণে বহুত দুঃখা, বহুত দুঃখ কষ্ট থাকে জীবনত, যে ঈশ্বরের মানুষে নহয় বহুত দুঃখ, সো মাচ ডিপ্রেস, মন চন ভাঙি চাঙি সব গোল হেরালে, অলপ কেটামান বস্তু পোৱা নাই কারণে, পৃথিবীর বস্তু তাকো পৃথিবীর কেটামান বস্তু পোৱা নাই কারণে, স্বর্গরাজ্যের পর বঞ্চিত বলে নহয়, স্বর্গরাজ্য আছে, স্বর্গরাজ্য যাবই, ঈশ্বরের সন্তান হয় স্বর্গ যাব, কিন্তু পৃথিবীর বস্তু কেটামান পোৱা নাই কারণে মন চন ভাঙি চাঙি একদম মানে শেষ শেষ, ইমান ডাউন ডাউন, ইমান ডাউন মন, তেওঁলোকে এতিয়া আৰু কিবা এটা তেওঁলোকে স্বর্গলৈ চাবই নোৱাৰে, স্বর্গর কথা ভাবিব নোৱাৰো আৰু, এতিয়া স্বর্গর কথা নোৱাৰো চাবলৈ, দে কেন নট থিংক এবাউট দ্য হেভেন এনিমোর, তেওঁলোকে কয় ইমান মই দুখত আছো, ইমান কষ্টত আছো, ইমান মই অভাৱত আছো, ইমান মই অসুবিধাত আছো, ইমান মোৰ ঘৰখন অশান্তি, মোৰ আৰু মোৰ ইমান দুখ, ইমান কষ্ট বুলি কয়, কি হল পবিত্ৰ আত্মাৰ শান্তি আনন্দ স্বৰ্গৰাজ্যৰ সুখটো, প্ৰভুৰ আনন্দ কত গল আপোনাৰ পৰা, মোৰ কেইটামান বস্তু নোপোৱাৰ কাৰণে মই হেৰাই দিলোঁ, হয় নেকি, দুটামান বস্তু জগতৰ দুইদিনীয়া বস্তুৰ কাৰণে আপুনি হেৰালে প্ৰভুৰ আনন্দ শান্তি, গতিকে কিছুমান খ্ৰীষ্টিয়ানে কয় মই কত পাম তেনেহ'লে সেই শান্তি আনন্দ, আজি তামাচা কৰিবলৈ মন গৈছে, বিৰাট তামাচা এটা কৰিম, কত যাম কত যাম কত যাম, তামাচা কৰিবলৈ যাম, তামাচা ফূৰ্তি, কত বিচাৰিম মই, কত পাম, কত বিচাৰি পাম প্ৰিয়সকল, কত পাম মই, অ' হৌতাত হৌতাত
সেইপাকে যাব, তেওঁলোকে আজি সেইপাকে দৌড়িব, কালি সেইটাৰে দৌড়িব, কি লাগে? ফূৰ্তি লাগে, জীৱনত ভাল লাগে, নহয় জানো? মংগল বিচাৰিছে, সৌতাত দৌৰিছে, সৌতাত দৌৰিছে, সৌতাত গৈছে, সেইটো কৰিছে, সেইটো কৰিছে, তাৰপিছত কি হ'ব? তেওঁলোকক লাগে শান্তি, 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 আনন্দ, তামাচা, ফূৰ্তি, ফূৰ্তি। কিন্তু ক'ত পায় শান্তি আনন্দ জানেনে আপুনি? চাওঁ ফিলিপিয়া চাৰি অধ্যায়, আমি চাওঁ ফিলিপিয়া চাৰি অধ্যায় বাইবেলৰ পৰা চাওঁ, যিহেতু বাইবেলৰ বাহিৰেই আমাক কোনো শান্তি আনন্দ দিব পৰা ৰাস্তাত কোনেও ক'ব নোৱাৰে, অকল বাইবেলেহে আমাক বতাব পাৰে সঁচা ঈশ্বৰে। বাকীবিলাক কণ্টেক মাত্ৰ, এদিন দুদিন শান্তি দিব, তাৰপিছত আকৌ নাইকিয়া হ'ব। কিন্তু বাইবেলৰ শান্তি আনন্দ কেনেকুৱা? ফিলিপিয়া চাৰি অধ্যায়, ফিলিপিয়া চাৰি অধ্যায় চাৰি পদ, আহক আমি একেলগে পঢ়িছোঁ। ফিলিপিয়ান চেপ্টাৰ ফ'ৰ ভাৰ্চ ফ'ৰ, চাৰি অধ্যায় চাৰি পদ, তোমালোকে প্ৰভু সদায় আনন্দ কৰা। পুনৰাই কওঁ, আনন্দ কৰা, ৰিজইচ ইন দ্য লৰ্ড অলৱেজ, এণ্ড এগেইন আই চে ৰিজইচ, rejoice in the Lord always, and again I say rejoice. Probot anondo kora, probot, probot. Mor taka ase, mor taka ase, moi anondo. Aji mor bemar nai, sob thik thak ase, moi anondo. Aji mor sob laga bostu paise, moi anondo. No, hetu nohoy, hetu real anondo nohoy. Apnar takar karone apni anondo korise, apnar bhal karone apni bhal din karone anondo korise. Probot anondo kora, probot. বড় কিবা আনন্দ কৰিবলৈ কোৱা নাই, সৰু তাত গৈ আনন্দ বিচাৰিবলৈ কোৱা নাই, নতুন গাড়ী এখন চলাই পিনে আনন্দ কৰিবলৈ কোৱা নাই, প্ৰভুত সদায় আনন্দ কৰা, প্ৰভুত, প্ৰভুত সদায় আনন্দ কৰা, প্ৰভুত কত? প্ৰভুত, প্ৰিয়সকল, ৰিজইচ ইন দ্য লৰ্ড কত? কিছুমান মানুহে শান্তি বিচাৰে, সৰু তাত বিচাৰে, সৰু তাত বিচাৰে, নাপায়ে নাপায়, নাপায়ে নাপায়, জীৱনত আজিলৈকে আনন্দ নাই, শান্তি নাই তেওঁৰ। তেওঁ মানুহে দেখিলে, মানুহটো দেখিলে মোৰ নিৰাশ লাগে, হতাশ লাগে, হপলেছ মেন বুলি কয়। এই মানুহটোক দেখিলেও মোৰ মনটো টেঙা হৈ যায়, এই মানুহটোক দেখিলে একো মুঠ নাই, মানুহটো একো ইণ্টাৰেষ্ট নাইকিয়া মানুহ, এইটো কাম নাইকিয়া মানুহ। কিয়? খ্ৰীষ্টিয়ানে তেনেকুৱা হ'ব লাগে নেকি? খ্ৰীষ্টিয়ানে ৰখাল হ'ব লাগে, খ্ৰীষ্টিয়ানক দেখিলে মানুহ ভাল পাব লাগে, ফূৰ্তি লাগিব লাগে, আশা দেখা পাব লাগে, কাৰণ খ্ৰীষ্টিয়ানৰ আশা আছে স্বৰ্গৰাজ্যত, অমৰকলীয়া আশা। কিন্তু খ্ৰীষ্টিয়ানে মৰা মৰা জীয়াই থাকে, একো কাম নাইকিয়ালেকীয়া, কি প্ৰচাৰ কৰিব তেওঁ? তেওঁৰ যোগেদি কোন মানুহ আহিব ঈশ্বৰৰ ৰাজ্যলৈ? কোনো মানুহ নাহে, তেওঁৰ পৰিয়ালৰ মানুহ, তেওঁৰ ঘৰৰ পৰিয়ালৰ মানুহ তেওঁৰ পৰা পলাবহে। গতিকে প্ৰিয়সকল, ক'ত বিচাৰিছে শান্তি আনন্দ? প্ৰভুৱে কৈছে, প্ৰভুত সদায় আনন্দ কৰা, সদায় আনন্দ কৰা, সদায়। পৌলে জেলৰ পৰা পত্ৰ লিখিছিল, জেল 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 জেল, প্ৰিজনত আছিলে ফিলিপিয়া পত্ৰ লিখা সময়ত, তেওঁ জেলৰ পৰা কৈছে পাচনি পৌলে, ৰিজইচ ইন দ্য লৰ্ড অলৱেজ, এণ্ড এগেইন আই চে ৰিজইচ, এনে ৰিজইচ। পৌলক শিল দলিয়াই মাৰিছিলে, পৌলক পাত্ৰ দলিয়াই মাৰি মাৰি মৰা অৱস্থাত পেলাই দিছে, তেওঁক চেইন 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 চেইনি চেইন মানে শিকলি বান্ধা আছিলে, শিকলি বান্ধা আছিলে। আৰু পাচনি পৌল যেতিয়া এই পত্ৰ লিখিছিলে, তেওঁ জেলত আছিলে, শিকলি বান্ধা আছিলে, তেওঁ ভোকত আছিলে, খাব পোৱা নাছিলে, ভাল কাপোৰ কাপোৰ পিন্ধা নাছিলে, পথা কাপোৰ পিন্ধিছিলে, ঠাণ্ডাত আছিলে, জ্বৰত আছিলে, লগুণত আছিলে, বিৰাট কষ্টত আছিলে। হয়তো আপোনাৰ মোৰ দৰে ভাল কাপোৰ এটাও পিন্ধা নাছিল তেওঁৰ জীৱনত, ভাল চেণ্ডেল নাছিলে, মোবাইলটো নাছিলে তেতিয়াৰ দিনত, গাড়ী মটৰটো উঠিব পোৱা, খোজকাঢ়িয়ে গৈছিলে পাচনি পৰিবলৈ গোটেই জিন্দগীটো। তাৰোপৰি তেওঁক কিমান প্ৰচাৰ কৰোঁতে মানুহে পিটিছিলে, মাৰিছিলে, কিন্তু তেওঁ কৈছে গান গাই থাকা, ফূৰ্তি কৰা বুলি কৈছে এইজন পৌলে জেলৰ পৰা। জেলত জেলৰ পৰা লিখিছে পত্ৰটো ফিলিপিয়া, আৰু ভাই ভনীবিলাকে গীৰ্জা চাৰ্চত আছে, তেওঁলোকে জেলত নাই, কিন্তু ভাই ভনীবিলাকক জেলৰ পৰা কৈছে, প্ৰভু ভাই ভনী অকল চিন্তা নকৰিবা, ভয়াতো নহবা, ইমান চিন্তা নকৰিবা, সদায় আনন্দ কৰা, গীত গোৱা, স্তুতি প্ৰশংসা, হালেলুয়া, প্ৰেজ দ্য লৰ্ড, তেওঁ গীত গাইছিলে পাচনি কৰ্মত। যেতিয়া তেওঁক জেলত দিয়া হৈছিলে, পৌল আহিছিলে, আহা আমি গীত গাওঁ, ৰাতি জেলত থকা সময়ত তেওঁলোকে গীত উলিয়াই, অৱশ্যে গীত কিতাপ বিচাৰিছে বুলি কোৱা নাই, আমি গীত কিতাপ বিচাৰোঁ, ক'ত গ'ল? গীত গাম, ছিংগিং হিম এণ্ড প্ৰেইজ এণ্ড ৱৰ্শ্বিপ গড, দুখৰ সময়ত তলত চেইন আছে, তলত শিকলি বান্ধা আছে, ইফালে মাৰ খোৱা আছে, ওপৰৰ ওপৰত চবফালে ভাত পানী নাই, জেলত থাকোঁ অপৰাধীৰ দৰে, সেইজন মানুহে কৈছে গীত গাই থকা, প্ৰাৰ্থনা কৰি থকা, সদায় ঈশ্বৰক ধন্যবাদ কৰা, সদায় আনন্দ কৰা, প্ৰভুত, প্ৰভুত, কাৰণ প্ৰভু কেতিয়াও সলনি নহয়তো। সেয়া হৈছে ৰহস্য খ্ৰীষ্টিয়ানৰ, খ্ৰীষ্টিয়ানৰ বল, উদ্যম, যাৰ আছে সি জিকিব জীৱনক, যাৰ যিজন খ্ৰীষ্টিয়ানৰ সেইটো আছে, দুখৰ সময়ত গীত গাব পৰা যাৰ শক্তি আছে, তেওঁ মহা খ্ৰীষ্টিয়ান। এই পৃথিৱীৰে নহয়, সৰ্গৰাজ্যটো, অকল সৰ্গতে নহয়, এই পৃথিৱীটো,
গতিকে প্ৰিয়সকল তেনেকুৱা খ্ৰীষ্টান আনন্দ ফূৰ্তি তেওঁ কৈছে সদায় আনন্দ কৰা প্ৰভু গতিকে সেইটো ৰিজইচিং ইন দ্য লৰ্ড ইজ দ্য পাৱাৰ এণ্ড ষ্ট্ৰেংথ অফ খ্ৰীষ্টান প্ৰভুত আনন্দ কৰিব পৰাটো কোনে টকা থাকিলে কোনে আনন্দ কৰিব নোৱাৰে ভাল বাইক এখন থাকিলে কাৰ আনন্দ নাহে ভাল কাপোৰ কানি পোচাক থাকিলে স্বাস্থ্য পাতি থাকিলে কোনে আনন্দ কৰিব নোৱাৰে জগতৰ পাগলাবিলাকেও আনন্দ কৰে সেইটো তেওঁলোকেও পাৰে পাগলাও আনন্দ কৰে ভাল খানা পালে ভাল জোতা পালে পাগলাও আনন্দ কৰে সেইটো সেইটো কমন চবেই পাৰে সেইটো কিন্তু খ্ৰীষ্টানৰ কি আনন্দ আছে জেলত মাৰ খাওঁতে ভোকত লগুণতো প্ৰভুলৈ চাই আমাৰ আনন্দ আছে শক্তি আছে আমাৰ কিবা এটা শক্তি আছে প্ৰভুৰ গীত গাব পাৰোঁ আমি স্তুতি প্ৰশংসা কৰিব পাৰোঁ এইটো কৈ খ্ৰীষ্টান খ্ৰীষ্টান কাক কয় যীশুৰ দৰে অনুসৰণ কৰাৰ কাৰণে এণ্টিয়ক নগৰত খ্ৰীষ্টৰ লেখীয়া মানুহবিলাক খ্ৰীষ্টিয়ান বুলি ক'ম নেকি তেওঁলোকক যীশুৰ লেখীয়া মানুহবিলাক মাৰ দিলেও তেওঁলোকে গান গায় পিটিলেও গান গায় চৰিয়ালেও সিখন গাল পাতি দিয়ে এইবিলাক কেনেকুৱা মানুহ তেওঁলোকক বেয়া কথা ক'লে একো নকয় উত্তৰ তেওঁলোকে সদায় আনন্দত থাকে সদায় ফূৰ্তিত থাকে সদায় গান গাই থাকে সদায় মস্তি কৰি থাকে সদায় বিশ্বাসত থাকে এইবিলাক কি মানুহ যীশুৰ লেখীয়া মানুহ খ্ৰীষ্টৰ লেখীয়া মানুহ এইবিলাক খ্ৰীষ্টান বুলিয়ে নামটো দিয়া ইহঁতক সেইধৰণে খ্ৰীষ্টান হ'ল নামটো খ্ৰীষ্টান ধৰ্ম নহয়তো গতিকে প্ৰিয়সকল আমি আনন্দ কৰোঁ প্ৰভুত সদায় আনন্দ কৰোঁ সদায় ফূৰ্তি কৰোঁ আপুনি জিকিব হয় পৃথিৱীত যিয়ে নহওক আপুনি জিকিলে যদি গীত গাব পাৰে বালিৰ ওপৰতো অৰণ্য মৰুভূমিৰ ওপৰতো গীত গাব পাৰে জেলৰ ওপৰতো কেতিয়াবা আপুনি দুখত থাকে কষ্টত থাকে আপোনাৰ শিকলি বান্ধা আছে একো নাই গীত গাওক হালেলুয়া প্ৰেজ দলত গীত কেইটা বোলে গীত গাওক সেই পৌলে সেইকাৰণে এটা পৰিয়াল প্ৰচাৰ কৰিব পাৰিলে ইভাঞ্জেলিজিম কৰি সেই পৰিয়ালটোক জেইলাৰৰ পৰিয়ালটোক ইভাঞ্জেলাইজ কৰিলে সেই ৰাতি গীত গোৱাৰ কাৰণে গীত কিতাপৰ পৰা গীত গাই থকাৰ কাৰণে পহৰীবিলাকে শুনি আছিল আৰু সেই জেইলাৰে কৈছিলে আপুনি পলোৱা নাই নেকি আপোনালোকে জেইলত ভূমিকম্প হৈছে আপোনালোক পলোৱা নাই মই আত্মহত্যা কৰিব বিচাৰিছোঁ আপুনি নকৰিব সেইটো কাম আমি পলোৱা নাই প্ৰভু আতংকৰ সেই জেইলাৰ অফিচাৰে কৈছে পৌলৰ আগত বহি ধৰি পিনি আমি পৰিত্ৰাণ পাবলৈ কি কৰিম এতিয়া এইধৰণে পৌলে প্ৰচাৰ কৰিলে পৰিয়ালটোক উদ্ধাৰ কৰিলে কিয় দুখৰ সময়ত যদি পৌলে কান্দি পিনি থকা হ'লে মোক জেল দিছে যীশুৰ কথা বাণী প্ৰচাৰ কৰোঁতে ঈশ্বৰৰ সন্তান বুলি কৈ মোৰ কাপোৰ কানি নাই পিন্ধিব নাই ভোক লাগিছে পিয়া লাগিছে এনেকৈ কোৱা হ'লে পৌলৰ কথা কোনে শুনিলেহেঁতেন কোনো এটা মানুহ পৌলে প্ৰচাৰ কৰিব নোৱাৰিলেহেঁতেন তাৰ ঘৰৰ মানুহ পৰিয়ালৰ মানুহ চব নৰকত গ'লেহেঁতেন কিন্তু পৌলে সেই সকলো জয় কৰিছিলে হয় ভোক লাগিছে মোৰ মই দেখাব মোৰ প্ৰভু আছে প্ৰভুৱে জানে মই ভোকত মৰিবলৈ দিয়ে মোক মৰিলেও প্ৰভুৰ গৌৰৱ হওক সেইটো বিশ্বাস সেইটো কৈ বিশ্বাস আৰু সেই বিশ্বাস পাবলৈ হ'লে ঈশ্বৰৰ বাক্য শুনিব লাগিব সেইকাৰণে বহুত খ্ৰীষ্টানে শুনিবলৈ মন নাই ঈশ্বৰৰ বাক্য আমনি পায় তেওঁলোকে বৰিং পায় মৰিয়মৰ দৰে মাৰ্থাৰ দৰে মানে মৰিয়ম কেনেকুৱা আছিলে মাৰ্থা কেনেকুৱা আছিলে মাৰ্থা খোৱা বোৱা সংসাৰৰ যীশুক আহিছে অ' চেমিনাৰ কিবা কিবি কামত ৰান্ধা বহুত ব্যস্ত ঈশ্বৰৰ বাক্য শুনিবলৈ মন নাই মাৰ্থাই কৈছে প্ৰভু মৰিয়ম ইমান আপোনাৰ চোতালতে আপোনাৰ ওচৰত বহি ঈশ্বৰৰ বাক্য শুনি থাকে কিন্তু মাৰ মোক সহায় নকৰে যীশুৱে ক'লে মৰিয়মে যি কৰিলে উত্তমটো কৰিছে তুমি হ'লে নাজানা আচল মিনিংটো মৰিয়ম ঈশ্বৰৰ বাক্য মন দি শুনিছিলে সেইকাৰণে মৰিয়মৰ নাম ধন্য আছে কিছুমান খ্ৰীষ্টানে শুনিবলৈ আগ্ৰহ নাই যদি আগ্ৰহ নাই শিকিবলৈ মন নাই শুনিবলৈ মন নাই ক'ৰ পৰা তেওঁ উন্নতি হ'ব কোনে তেওঁ শিকাব কোনে বুজাব কোনে তেওঁ জীৱনত বদলি হ'ব ক'ৰ পৰা তেওঁ ভাল বস্তু পাব যদি নাখায় তেওঁ মানুহ কেৱল পিঠাৰে নিজিব ঈশ্বৰৰ মুখৰ পৰা ওলোৱা বাক্যৰে জীৱ কোনোবা কয় ইমান লম্বা শিক্ষা ডেৰ ঘণ্টা অ ডেৰ ঘণ্টা আমনি লাগে শুনিব নোৱাৰো চিনেমা আপুনি চালে ডেৰ ঘণ্টা আমনি লাগে না ফুটবল জগতত মোবাইলত টিপি থাকিলে তিনি দিনটো আমনি লাগে না আপোনাৰ নাই নাই আমনি নালাগে মই এইবিলাক মজা লাগে মই কিন্তু আপুনি ঈশ্বৰ বাইক শুনিবলৈ আমনি লাগে ডেৰ ঘণ্টা সপ্তাহটো হ'লে গোটেই সপ্তাহ আপোনাৰ মোৰ মন মৰ্জি চলো চানডে এটা ঈশ্বৰক সেৱা কৰোঁ আৰাধনা কৰোঁ ডেৰ ঘণ্টাটো বৰিং গান গাব লাগে নাচিব লাগে কিবা কিবি বেলেগ কৰিব লাগে আপুনি মই শিকোতেও শিকি শেষ কৰিব নোৱাৰে ডেৰ ঘণ্টা শিকি গান গাই থাকিলে কোনদিনে শিকিব বাইবেল চৈতানে ভাল পাব সেইবিধ মানুহক বহুত ভাল পায় সেইবিলাক মানুহক ঈশ্বৰৰ বাক্যক কজোৱা কাণৰ মানুহবিলাকক গতিকে প্ৰভু যীশু যদি আপোনাৰ প্ৰভুত যদি আপুনি আনন্দ কৰিব পাৰে দুখৰ সময়ত কষ্টৰ সময়ত প্ৰভুৱেও আপোনাক আনন্দ কৰিব প্ৰভুৱেও আপোনাক সুখী হ'ব এইজন মোৰ মহান হয় প্ৰভুক আনন্দ কৰিব বিচাৰিলে প্ৰভুত আনন্দ কৰক প্ৰভুৱে আপোনাক সুখ কৰিব আনন্দিত কৰিব গতিকে আহক আমি দুটা নে এটা বাইবল চাওঁ ৰুমিয়া আঁতৰি দেয় ৰুমিয়া আঁতৰি দেয় দুটা মাত্ৰ বাইবল চাব লাগিব সময়ৰ অভাৱত ৰোমান চেপ্টাৰ 8
ছাব্বিশ পদ, ৰোমান চেপ্টাৰ এইট ছাব্বিশ পদ, তুমি আহ তৈয়াৰ ছাব্বিশ পদ, তুমি আহ তৈয়াৰ ছাব্বিশ, ছাব্বিশ আৰু সাতাইশ পদ, ৰোমান চেপ্টাৰ এইট টুৱেণ্টি ছিক্স এণ্ড টুৱেণ্টি ছেভেন। এইদৰে আত্মায়ো আমাৰ দুৰ্বলতাত উপকাৰ কৰে, কাৰণ উচিত মতে কি প্ৰাৰ্থনা কৰিব লাগে তাক আমি নাজানো, কিন্তু আত্মাই নিজে আমাৰ অৰ্থে অনিৰ্বচনীয় আৰু কেকনিৰে নিবেদন কৰে। সাতাইশ পদ আৰু সাতাইশ পদ একেলগে পঢ়োঁ, আৰু আত্মাৰ ভাৱ কি তাক অন্তৰ্যামী ঈশ্বৰে জানে, কাৰণ ঈশ্বৰৰ ইচ্ছাৰে তেওঁ পবিত্ৰ লোকৰ কাৰণে নিবেদন কৰে। গতিকে পবিত্ৰ আত্মাই আমাক সহায় কৰে, উপকাৰ কৰে। বাইবেলে কৈছে, ইব্ৰীত কৈছে চাৰি অধ্যায় পোন্ধৰ পদত, প্ৰভু নিজেই আমাৰ দৰে দুখ কষ্টৰ মানুহৰ সন্তানো হয়। প্ৰভু আমাৰ দৰে ভোক পিয়াৰ পৰীক্ষা পৰিছিল। অকল আমিয়ে ভোক পিয়া পৰীক্ষা পৰোঁনে? আমিয়ে অকল কিবা কিবি জাগতিক পৰীক্ষা পৰিলোঁ বুলি পৰোঁনে? আমাৰে অকল টেম্পটেশ্যন আহেনে? প্ৰভু যিছু মানুহ নহয় নেকি? তেওঁ মানুহ আছিলে, আপোনাৰ মোৰ দৰে তেজ মংস থকা মানুহ আছিলে, মানুহৰ পুত্ৰ আছিলে। তেওঁ কিন্তু কোনো পাপ নকৰাকৈ সকলোকে সহ্য কৰিছিলে, সকলোকে জয় কৰিছিলে, ইব্ৰীত কৈছে। তেওঁ পৰীক্ষিত হৈও কোনো পাপ নকৰাকৈ আমাৰ দৰে এতিয়া দুখ কষ্টৰ পৰীক্ষাবিলাকক তেওঁ উপকাৰ কৰিব পাৰে। আমি দুখ কষ্ট পৰি আছোঁ, পৰীক্ষাত পৰিছোঁ, এতিয়া তেওঁ আমাক উপকাৰ কৰিব পাৰে, কাৰণ তেওঁ নিজেই ভুক্তভোগী তাৰ। আপুনি নাভাবিব যে অকল ময়ে পৰীক্ষা টেম্পটেশ্যনত পৰিছোঁ, মোৰে প্ৰব্লেম হৈছে। প্ৰভু যিছু মানুহ নহয় নেকি? তেওঁ একেজন তেজাল ডেকা লগা আছিলে, তেওঁ আপোনাৰ মোৰ দৰে তেজ মংসৰ ভোক পিয়া থকা তেজ মংসৰ মানুহ আছিলে, ইন্দ্ৰিয় আছিলে, তেওঁৰো আছিলে, চব আছিলে। কিন্তু তেওঁ পাপ নকৰাকৈ হলি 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 টোটেলি সকলোকে অভাৰকাম কৰিলে, জয় কৰিলে। সেইকাৰণে তেওঁ আমাক উপকাৰ কৰিব পাৰে। এতিয়া ইব্ৰীত কৈছে তেওঁ আমাক সহায় কৰিব পাৰে। গতিকে উইদাউট চিন হি অভাৰকাম এভৰিথিং। কেনেকৈ খ্ৰীষ্টানক এতিয়া প্ৰভুৱে সহায় কৰে? তেওঁ আমাক ছাব্বিছ পদত কৈছে, এইদৰে আত্মায়ো আমাৰ দুৰ্বলতাত উপকাৰ কৰে, কাৰণ উচিত মতে কি প্ৰাৰ্থনা কৰিব লাগে তাক আমি নাজানো। কেতিয়াবা আমি প্ৰাৰ্থনা কি কৰিব লাগে তাকো নাজানো। কি কৰিম প্ৰাৰ্থনা, কি কৰিম নে নকৰিম, আমি চব খেলি মেলি হৈ মোৰ উল্টা পুল্টা হৈ যায় আমাৰ জীৱনটো। তেতিয়া কি কৰে? হলি স্পিৰিটে আমাৰ কাৰণে প্ৰাৰ্থনা কৰে, পবিত্ৰ আত্মাই আমাক গাইড কৰে, ঈশ্বৰে ৰাস্তা দেখাই থাকে আমাক, আমাক সঠিক ৰাস্তাটো আমাক বুজাই থাকে, সহায় কৰি থাকে। গতিকে প্ৰভুৱে আমাক চলায়, প্ৰভুৱে আমাক সহায় কৰে। এইকাৰণে আপুনি সেইটো নাজানিব পাৰে কেতিয়াবাই, কি প্ৰাৰ্থনা কৰিম মই ঈশ্বৰক, কেনেকৈ প্ৰাৰ্থনা কৰিম। কিন্তু পবিত্ৰ আত্মাই আপোনাক সহায় কৰিব, আপোনাক চলাব, আপোনাক বাট দেখুৱাই নিব। এইকাৰণে উচিত মতে কি প্ৰাৰ্থনা কৰিব লাগে আমি নাজানো। আমাক কি দৰকাৰ আছে, আমি কি বিচাৰোঁ? আমি বিচৰা বস্তু বহুত আছে, দিল মাংগে মোৰ, মানুহৰ মনে বহুত বিচাৰে। কিন্তু পবিত্ৰ আত্মাই কি দৰকাৰ আছে, প্ৰয়োজন আছে, নীট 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 নীটটোহে যোগাব, আমাক দৰকাৰী বস্তুৱে দিব, আমি বিচৰা বস্তু নিদিয়ে পবিত্ৰ আত্মাই। পবিত্ৰ আত্মাই ঈশ্বৰৰ মানুহ হিচাপত জীয়াই থাকিবলৈ আমাক কি কি দৰকাৰ আছে, দৰকাৰী বস্তু। সৰু বাচ্চা এটা, সৰু বেবী এটা একদম চুৰি এখন বিচাৰি আছে, চুৰি চুৰি, মই চুৰি এখন দাঁৰ দি ৰাখিছোঁ কিবা এটা কামত, সি কৈছে পাপা চুৰিটো দে চুৰি, মই কৈছোঁ নালাগে, তুমি তোমাক দিব নোৱাৰে এইখন চুৰি, তুমি ল'লে কাটিব বিৰি ফালি দিব পাৰে, তোমাৰ পেট ফালি দিব পাৰে, পেটত সোমাই দিব পাৰে চুৰিখন তোমাৰ, কাৰণ তোমাক নালাগে, তুমি বিচাৰিছা চুৰিখন কিন্তু তোমাক নালাগে। আমি বহুত বিচাৰোঁ, কিন্তু পবিত্ৰ আত্মাই জানে আমাক কি লাগে। আমাক লগা বস্তু ঈশ্বৰে দিব, আমাক বিচৰা বস্তু নহয়। গতিকে আপুনি মই ঈশ্বৰক বেজাৰ নিদিব, আন অদৰকাৰী কথা চিন্তা কৰি পিনি, অদৰকাৰী বস্তু প্ৰাৰ্থনা কৰি পিনি ঈশ্বৰক বেজাৰ নিদিব, পবিত্ৰ আত্মাক দুখ নিদিব। বাইবেলে কৈছে পবিত্ৰ আত্মাক বেজাৰ নিদিব। গতিকে আমি ঈশ্বৰে আমাৰ লগা বস্তু আমাক যোগাব, তেওঁ আমাক আমাৰ কাৰণে সকলো তেওঁ আমাক সহায় কৰে, প্ৰাৰ্থনা কৰে। ৰোমিয়া আঠ অধ্যায় চৌত্ৰিশ পদ, হেক বাইবেল পদ চৌত্ৰিশ পদ, থাৰ্টি ফ'ৰ, এইট থাৰ্টি ফ'ৰ, এইট থাৰ্টি ফ'ৰ, আঠ অধ্যায় চৌত্ৰিশ পদ, দণ্ডাজ্ঞা দিওঁতানো কোন, যিজনা মৰিল এনেকৈ মৃত্যুবিলাকৰ মাজৰ পৰা তোলাও হ'ল সেইজনা খ্ৰীষ্ট যীশুৰ, তেওঁ ঈশ্বৰৰ সোঁফালে থাকি আমাৰ কাৰণে নিবেদনো কৰি আছে। গতিকে আমি কিয় ইমান চিন্তা কৰিম? পবিত্ৰ আত্মাই আমাৰ কাৰণে প্ৰাৰ্থনা কৰে, আমাৰ কাৰণে চিন্তা কৰে, প্ৰভু যীশুৱে আমাৰ কাৰণে প্ৰাৰ্থনা কৰে, আমাৰ কাৰণে চিন্তা কৰে। গতিকে তেওঁ আমাক চৰাই নিব, তেওঁ আমাৰ কাৰণে প্ৰাৰ্থনা কৰে, প্ৰভুৱে আমাৰ কাৰণে নিবেদন কৰে। গতিকে প্ৰভু যীশু আমাৰ কাৰণে পিতৃৰ সোঁফালে থাকি নিবেদন কৰি আছে। প্ৰিয়সকল, তেনেহ'লে আমি বেছি প্ৰাৰ্থনা কৰিব লাগে প্ৰভুতকৈ। প্ৰভুৱে যদি আমাৰ কাৰণে দিনে নিশাই নিবেদন কৰি আছে স্বৰ্গত, আপুনি মই বেছি কৰিব লাগে,
নহয়নে? কিমান প্ৰাৰ্থনা কৰে আপোনালোকে? প্ৰাৰ্থনা কৰেনে দিনটো? মতি ছাব্বিছ অধ্যায় একচল্লিছ পদত কৈছে, পৰীক্ষাত যেন নপৰা এই নিমিত্তে তোমালোকে প্ৰাৰ্থনা কৰা, আত্মা ইচ্ছুক শৰীৰটো দুৰ্বল। জাকোবত কৈছে, তোমালোকে আনন্দ কৰিছে নেকি? গীত গান গোৱা, গান গাই স্তুতি কৰা। ক'ৰবাৰ দুখ কষ্ট হৈছে নেকি? প্ৰাৰ্থনা কৰা, ঈশ্বৰৰ ওচৰত জনোৱা। দুখ কষ্ট হ'লে, অসুবিধা হ'লে আপুনি ঈশ্বৰ বা আঁতু কৰাৰ বাহিৰে কি কি কাম কৰে? যেতিয়া আপোনাৰ জীৱনত দুখ কষ্ট আহে, অসুবিধা আহে, ধুমুৱা বতাহ আহি যায়, ধূলি ধুমুৱা মাৰি যায়, যেতিয়া মৰুভূমিত মৰুভূমিত যেতিয়া ধুমুৱা আহে, উট উট উটটো দেখিছেনে? উট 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 কেমেল কেমেল উট প্ৰকাণ্ড উট, উটে কি কৰে? ধুমুৱা ধূলি আমাৰ উটে দেখা নাপায়, ধূলি ধুমুৱাত অকল বালি ধুমুৱা সাগৰৰ কিনাৰত আঁতুকাঢ়ি দিয়ে। এনেকৈ আঁতুকাঢ়িব, চকু বন্ধ কৰি ধুমুৱা বতাহটো শেষ হোৱালৈ ৰখি থাকিব, উট উট কেমেল। খ্ৰীষ্টিয়ান তেনেকুৱা হয়। গতিকে আমি দুখৰ সময়ত, কষ্টৰ সময়ত, বিপদ আহিলে শেষ হ'ল বুলি ভাবিলে আঁতুকাঢ়ি পিনে চকু বন্ধ কৰি দিয়ক ঈশ্বৰৰ আগত, প্ৰভুৰ আগত। একো নকয়, জাষ্ট চকু বন্ধ কৰক ঈশ্বৰৰ আগত। ঈশ্বৰে জানে, ভালকৈ জানে আপোনাৰ কি হৈ আছে, কি লাগে আপোনাক। বাছ চকু বন্ধ কৰি ঈশ্বৰৰ ওচৰত ধ্যান কৰক, ঈশ্বৰে আপোনাক ভাল পায়, ঈশ্বৰৰ সন্তান হয় আপুনি। গতিকে ঈশ্বৰক বেজান দিয়া কাম নকৰোঁ হওক, আমি কিমান বেবী হৈ থাকিব, সৰু বেবী হ'লে মা দেউতাকক সদায় দুখ দিয়া কাম কৰিব, বেবী। লেট আছ গ্ৰ'ন আপ, মেচিয়'ৰ, আমি পৰিপক্ক হওঁ, আমি আগবাঢ়ি যাওঁ, ঈশ্বৰে আমাক যোগাব। যদি আপুনি অযোগ্য মানুহক, যদি এই সৰু বাচ্চা এটাক যদি মই এক লাখ টকা দি দিওঁ বা কোনোবাই এক লাখ টকা দি দিয়ে, সি কি কৰিব? মদ ভাং খাই ব্যবিচাৰ কৰি হয়তো তেওঁ নিজেই মৰিব পাৰে, কাৰণ তেওঁ এক লাখ টকাটো চম্ভালিব নাজানিব সৰু বাচ্চাই। ঠিক তেনেকৈ আপুনি মই পবিত্ৰ আত্মাক বেজাৰ নিদিয়াকৈ ঈশ্বৰৰ প্ৰিয় আৰু ভাল মানুহ হিচাপত, ভাল খ্ৰীষ্টান হিচাপত সমাজত প্ৰতিষ্ঠা কৰক, ভাল খ্ৰীষ্টান হিচাপত মণ্ডলী নিজক প্ৰতিষ্ঠা কৰক, ভাল এজন আত্মিক নেতা হওক, তেতিয়া আপোনাক লগা বস্তু বেছি বেছি দিব, তেতিয়া আপুনি চম্ভালিব পাৰিব না? আপোনাক ঈশ্বৰে টকা দিলেও চম্ভালিব পাৰিব, গাড়ী এখন দিলেও আপুনি চম্ভালিব পাৰিব, আপুনি ঈশ্বৰৰ নামটো বদনাম নকৰিব, ভাল মানুহ হ'ব, নহয় জানো? চব ফালৰ পৰা আপুনি চম্ভালিব পাৰিব, কিন্তু আপুনি চম্ভালিব নাজানে। আজি যদি টকা দিওঁ, কালি ড্ৰাগছ যদি খায়, কিবা এটা আপোনাক যদি ঈশ্বৰৰ বাইক এখন, গাড়ী এখন, ভাল বস্তু দি দিয়ে, আপুনি যদি খুন্দা মাৰি গছত মৰিব যায়, ঈশ্বৰে কিয় দিব আপোনাক এতিয়া? কাৰণ আপুনি চম্ভালিব পৰা নাই। সেইকাৰণে আপুনি মই আগবাঢ়িব লাগিব, বিশ্বাসৰ জ্ঞানত আগবাঢ়িব লাগিব, পৰিপক্কতা মেচিউৰিটিলৈ আগবাঢ়িব লাগিব। প্ৰিয়সকল, হয় পবিত্ৰ আত্মাই আপোনাক যোগাব, আপোনাক মোক দিব, ঈশ্বৰে আপোনাক মোক ঈশ্বৰৰ ইচ্ছাটো জনাটো বিচাৰে। আহক আমি ঈশ্বৰৰ ইচ্ছা আৰু অধিককৈ জনা দুখ হওক। লেট আছ গো আপ নইং দ্য উইল অফ গড, ঈশ্বৰৰ ইচ্ছা জানা আৰু ঈশ্বৰৰ ইচ্ছা পালন কৰা মানুহ হওক। ঈশ্বৰে আমাক সকলো ফালৰ পৰা উপকাৰ কৰি যাব। পবিত্ৰ আত্মাক বেজাৰ নিদিওঁ হওক, ঈশ্বৰৰ ইচ্ছা পালন কৰা লোক হওক। ঠিক আছে, প্ৰাৰ্থনা কৰোঁ। পবিত্ৰ আমাৰ মৰমীয়াল পিতৃ ঈশ্বৰ, তোমাক ধন্যবাদ কৰিছোঁ, তুমি আমাক উদ্ধাৰ কৰিলা, আমাক পৰিত্ৰাণৰ আনন্দ দিছা। সেই পৰিত্ৰাণৰ আনন্দ, শান্তি আমাৰ লগত সদায় তুমি আমাক দিছা। আৰু আমি পূৰ্বে তোমাৰ পৰা হেৰুৱা মেৰ আছিলোঁ, আমি অপতে যোৱা নিজ নিজ পাপত মৰি থকা তোমাৰ শত্ৰু হিচাপত জীয়াই আছিলোঁ এই পৃথিৱীত। তুমি আমাক উদ্ধাৰ কৰিলা, তুমি আমাক ৰক্ষা কৰিলা এই পাপীবিলাকৰ মাজৰ পৰা। এতিয়া তোমাৰ প্ৰিয় আৰু ভাল সন্তানৰূপে ঈশ্বৰ প্ৰভু আমাক পাপ আত্মাৰ পৰা ৰক্ষা কৰক, যাতে আমি তোমাৰ জ্ঞানত, তোমাৰ ইচ্ছাত, তোমাৰ বাক্যত আগবাঢ়ি যাম, অধিককৈ তোমাৰ বিষয়ে জানিম আৰু তোমাৰ ইচ্ছাবিলাক পালন কৰিম, আৰু ঈশ্বৰৰ পৰা আশীৰ্বাদ পোৱা লোক কৰক সকলোকে, যাতে প্ৰভু যীশু অহা সময়ত আমি প্ৰভুৰ পৰা মান সন্মান, গৌৰৱ আৰু প্ৰশংসা পাম, অনন্তকাল সুখত থাকিম, শান্তিত থাকিম। অকল প্ৰভুৱে আমাক স্বৰ্গতে নহয়, এই পৃথিৱীতো সুখ শান্তি দিব বিচাৰিছে, তেওঁৰ শান্তি আনন্দ এতিয়া দিছে। আমি যেন বিচাৰিব জানো, এই শান্তি আনন্দ যেন পাব জানো, আমাক সকলোকে আশীৰ্বাদ কৰক, যাতে আমি ঈশ্বৰৰ গৌৰৱৰ কাৰণে জীয়াই থাকিম। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত।